নমস্কাৰ, মই অতুল ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। গুৱাহাটী মহানগৰীৰ শিশুৰ নিৰাপত্তাক লৈ এতিয়া প্ৰশ্নবোধক চিহ্ন সন্মুখলৈ আহিছে। মহানগৰীৰ জি এছ চৌদৰ এটা গলিত অৱস্থিত কিড ভেদা নামৰ এখন বিদ্যালয়ৰ পৰা কালি এতিয়া কণমানি শিশুক অপহৰণ কৰি লৈ যোৱা হ'ল। এই ঘটনা সংঘটিত হৈছিল বিদ্যালয়খনৰ ছুটিৰ প্ৰাক মুহূৰ্তত। অপহৰণৰ ঘটনা সংঘটিত যদি ভয়ানকভাৱে, তেওঁ অপহৰণকাৰীৰ লগত কোনো ধৰণৰ মাৰণাস্ত্ৰ নাছিল বা অপহৰণকাৰী কোনো কুখ্যাত অপৰাধী নাছিল। এই অপহৰণকাৰী আছিল এই পৰিয়ালটোৰ সৈতে সম্পৰ্ক থকা এজন ব্যক্তি। এই শিশুটোক যেতিয়া অপহৰণ কৰিব গৈছিল তেতিয়া অতি সাহসিকতা আৰু অতি পৰিকল্পিতভাৱে অপহৰণকাৰীয়ে বিদ্যালয়খনৰ ভিতৰত প্ৰৱেশ কৰি নিজকে পৰিচয় দিছিল এই শিশুটিৰ আত্মীয় বুলি আৰু বিশেষ জৰুৰী কামত শিশুটিক লৈ যাবলগীয়া হৈছে বুলি তেওঁ মন্তব্য কৰি মাকৰ সৈতে ফোনত কথা পতাই দিছিল। আৰু বিদ্যালয় প্ৰধান শিক্ষয়িত্ৰীগৰাকীও মাতৃৰ সৈতে ফোনত কথা পাতিছিল আৰু মাতৃয়ে লগে লগে কৈছিল যে আপুনি যেনে তেনে ল'ৰাত পঠিয়াই দিয়ক। সেই সময়ত তেওঁ আইডেণ্টি কাৰ্ড বিচাৰিছিল যদিও শিমুৰৰ পৰা মাতৃয়ে কৈছিল যে নহয়, এতিয়া আইডেণ্টি কাৰ্ড দিবলৈ সময় নাই, গতিকে আপোনালোকে সোনকালে পঠিয়াই দিয়ক। এই ল'ৰালৈ কোবত বিদ্যালয়খনৰ ফালৰ পৰা সেই শিশুটিক উলিয়াই পঠিয়াই দিয়া হ'ল আৰু পৰৱৰ্তী সময়ত গম পোৱা হ'ল যে শিশুটিক অপহৰণ কৰা হৈছিল। ইয়াৰ লগে লগে মাৰাত্মক কিছুমান প্ৰশ্ন সন্মুখলৈ আহিছে যে বিদ্যালয় কৰ্তৃপক্ষই উদাসীনতা অৱলম্বন কৰিছিল নেকি, যে কৰ্তৃপক্ষৰ ওচৰত এটা ছাত্ৰ এজন বা ছাত্ৰী, তাত কণমানি ছাত্ৰ বা ছাত্ৰী এজন থাকে, তেওঁৰ ওচৰলৈ কোনোবা গৈ অচিনাকি ব্যক্তিয়ে মাতাৰ লগে লগে বিদ্যালয় কৰ্তৃপক্ষই তেওঁক এৰি দিব নেকি। এই ক্ষেত্ৰত কণ কণ ছাত্ৰ ছাত্ৰীৰ প্ৰতিক্ৰিয়া কি বা বিদ্যালয় কৰ্তৃপক্ষই কি কয় বা আৰক্ষীৰ ভূমিকা কি হয়, এই সমগ্ৰ বিষয়বস্তুক লৈ আমি আলোচনা কৰিম। আটাইতকৈ ডাঙৰ প্ৰশ্ন হৈছে যে বিদ্যালয়সমূহত শিক্ষাৰত কণ কণ ছাত্ৰ ছাত্ৰী, আমাৰ এই ল'ৰা ছোৱালী যেতিয়া পঢ়ি থাকে, কালিৰ ঘটনাৰ পিছত যথেষ্ট আতংকিত হৈছে। আনকি আজিৰ দিনটো বহু ছাত্ৰ ছাত্ৰী আতংকিত হৈছে যে এনে পৰিৱেশৰ উদ্ভাৱন হ'ব নেকি। এনে অৱস্থাত প্ৰশ্ন উঠিছে যে আমি কিমান নিৰাপদ। বিদ্যালয়সমূহৰ নিৰাপত্তাৰ দিশটোৰ ওপৰত আমি বিতংভাৱে কথা পাতিম, এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিম। ইয়াৰ বাবে আমাৰ ষ্টুডিঅ'ত কেইবাগৰাকী অতিথি উপস্থিত আছে। আমাৰ লগত আছে অসম জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী অপৰ্ণা দেৱী, আমাৰ লগত আছে হলিহম নামৰ বিদ্যালয়খনৰ দুগৰাকী শিক্ষয়িত্ৰী মণিকা মেধি বৰা আৰু সংগীতা দাস, আমাৰ লগত উপস্থিত আছে এগৰাকী অভিভাৱক ভাবিকা ভূপালী শৰ্মা, আৰু কিছু সময়ৰ পিছতে আমাৰ লগত আহিব মহানগৰৰ সহকাৰী আৰক্ষী আয়ুক্ত দিগন্ত বৰা। ইয়াৰ উপৰি আমি আমাৰ কাষৰ ষ্টুডিঅ'ত, আনটো ষ্টুডিঅ'ত আমাৰ লগত আছে এজাক কণমানি শিশু, বিভিন্ন ক্লাছৰ কণমানি শিশু এই শিশুহঁত আছে। এই শিশুহঁতৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম যে তেওঁলোক নিৰাপত্তাহীনতাত ভুগিছে নেকি, আৰু তেওঁলোক কোনো নিৰ্দিষ্ট এখন বিদ্যালয় নহয়, বিভিন্ন বিদ্যালয়ৰ পৰা তেওঁলোকক লৈ অহা হৈছে। তেওঁলোকৰ বক্তব্য আমি জানিবলৈ চেষ্টা কৰিম। আৰু লগতে কৈছোঁ, যিখন বিদ্যালয়ৰ পৰা কিড ভেদা যিখন বিদ্যালয়ৰ পৰা কালি ছাত্ৰজন অপহৃত হৈছিল, সেই বিদ্যালয়খনৰ স্বত্বাধিকাৰী উজ্জ্বল দাস আমাৰ সৈতে কিছু সময়ৰ পিছতেই এই অনুষ্ঠানৰ লাইভত থাকিব। এতিয়া আমাৰ লগত যিসকল শিক্ষয়িত্ৰী আছে তেওঁলোকৰ পৰা প্ৰথমতে জানিব বিচাৰিছোঁ। মণিকা মেধি বৰা, হলিহমৰ এগৰাকী শিক্ষয়িত্ৰী মণিকা মেধি বৰা, আপুনি এখন কণ কণ শিশু হলিহমৰ কণ কণ শিশুহঁতক আপুনি চাই যে কালি যিটো ঘটনা ঘটিলে, তেনে ঘটনা কালি বা পৰহি আপোনাৰ বিদ্যালয়টো হোৱাৰ সম্ভাৱনা আছে নেকি, যে কোনোবা এগৰাকী গ'ল অচিনাকি ব্যক্তি গৈ বিচাৰিলে আপোনালোকে এৰি দিব? আচলতে চাওক, আমি আমাৰ যিখন স্কুল, আজি এইখন আমাৰ নতুন স্কুল নহয়, আজি 25 বছৰ হ'ল আমাৰ স্কুল, আমি এইটো চিলভাৰ জুবলি ইয়েৰ আমি কৰি আছোঁ। আৰু যিটো ঘটনা ঘটিছে তাক লৈ আমি যেতিয়া আমাৰ স্কুলখন এষ্টাব্লিছড হৈছিলে, সেই ছিকিউৰিটিৰ ক্ষেত্ৰত আমি একেবাৰে আমি মানে ভাবি লৈছিলোঁ যে এনেকুৱা ধৰণৰ কিবা হ'ব পাৰে নেকি, কেতিয়াবা কিবা ঘটিব পাৰে নেকি, তাৰ কাৰণে আমি নিজৰ স্কুলত সেই ছিকিউৰিটিখিনি ৰাখিছোঁ। আমাৰ ট্ৰেইন ষ্টাফ আছে, তেওঁলোকক ট্ৰেইন কৰা হৈছে কেনেধৰণৰকৈ তেওঁলোকে ষ্টুডেণ্ট এটাক দিব অহাৰ লগে লগে তেওঁলোকক কেনেকৈ ৰাখিম। আমি তেওঁলোকক মাক দেউতাকে এটা মানে ধৰকচোন খুব চিন্তা কৰে যে এখন নতুন পৰিৱেশ এটাত দিছে স্কুলখনত, সেই চিন্তাটোৰ কিন্তু তেওঁলোককৈ চাগে আমাৰ বেছি থাকে। আপোনাৰ স্কুলত ষ্টুডেণ্ট এজন আছে, মোৰ ষ্টুডেণ্ট, মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনী আপোনাৰ স্কুলত পঢ়ি আছে, সেই অৱস্থাত যদিহে এজন অচিনাকি ব্যক্তি আহি পেলাই হঠাৎ আপোনাৰ ওচৰত আহে, আহি পেলাই কয় যে মই তেওঁ ঘৰৰ পৰা আহিছোঁ, মোবাইলত মাকৰ লগত কথা পতাই দিয়ে বা দেউতাকৰ লগত যদি কথা পতাই দিয়ে, তেনে অৱস্থাত আপোনালোকে সেই ফোনটো লৈ কথা পাতিব নে আপোনালোকৰ নিজস্ব ষ্টুডেণ্টৰ অভিভাৱকৰ নম্বৰ আপোনালোকৰ লগত থাকে? এক্স্যাক্টলি, আমাৰ সেনেকুৱা ধৰণৰ তেনেকুৱা আমি সদায় ফেচ কৰোঁ। যেতিয়া আমাৰ স্কুলত নতুন মানে যিখিনি পেৰেণ্টছ আহে, তেওঁলোকে কয় ময়েতো মাক হয়, ময়ে দেউতাক হয়, আপোনালোকে কিয় ইমান দিগদাৰ পাইছে দিবলৈ। কিন্তু আমি তেতিয়া কওঁ, আপুনি দেউতাক হয়, আপুনি মাক হয়, কিন্তু হয়তো আমি আপোনাকতো তেনেকৈ আজি ফাৰ্ষ্ট দেখিছোঁ, আমিতো তেনেকৈ আপোনাক দিব নোৱাৰিম ন, তাৰ কাৰণে আমি কি কৰোঁ, তেওঁলোকে নিজৰ ফোনটো উলিয়াই দিয়ে,
যে এয়া ফোন কৰক লাগিলে মোৰ আজি মোৰ ৱাইফ আহিছে নিবলৈ, তেওঁ মোৰ দেউতা হাজবেণ্ডলৈকে ফোন কৰক, তেনেকৈ তেওঁ কয়। কিন্তু তাৰপিছতো আমি নিদিওঁ, মাক আহিলেও আমি নিদিওঁ যদি ৰিচিভাৰ কাৰ্ডখন আমাৰ লগত নাথাকে। যিখন আমি ছিকিউৰিটি হিচাপে ৰাখিছোঁ ৰিচিভাৰ কাৰ্ড, সেইখন যদি আমাৰ লগত নাথাকে আমি তেতিয়াহ'লে মানে বাচ্চাটোক দিয়া নহয়। এই ৰিচিভাৰ কাৰ্ড কি অলপ বুজাই দিব নেকি দৰ্শকসকলক? ৰিচিভাৰ কাৰ্ডখন মানে এইটো কি হয়, আমাৰ দুখন কাৰ্ড থাকে। এখন হৈছে আইডেণ্টিটি কাৰ্ড ফৰ দ্য চাইল্ড, মানে ষ্টুডেণ্টটোৰ কাৰণে দিয়া হয় আইডেণ্টিটি কাৰ্ডখন। তাত ডিটেইলছ থাকে, ষ্টুডেণ্টৰ নাম থাকিব, ফাদাৰ্ছ নেম থাকিব, মাদাৰ্ছ নেম থাকিব, কণ্টেক্ট নাম্বাৰ থাকিব। ঠিক তেনেকৈ ৰিচিভাৰ কাৰ্ডখনত থাকিব ষ্টুডেণ্টৰ নামটো থাকিব, পেৰেণ্টছৰ নাম থাকিব, কণ্টেক্ট নাম্বাৰখিনি থাকিব। আৰু লগতে ষ্টুডেণ্টৰ যিখন দুকপি বা তিনিকপি আমি ফটো বিচাৰোঁ, সেই কপি ফটো কপিজ তাতে লগোৱা থাকে। আৰু যেতিয়া ৰিচিভাৰ কাৰ্ডখন আমাক দিয়া হয়, তেতিয়াহে আমি দুখন টেলি কৰি চাওঁ। তাৰপিছত আমি টেলি কৰাৰ পিছত তেওঁলোকক মানে হেণ্ড অভাৰ কৰা হয়। চ' তাৰপিছতো কি হয়, কেতিয়াবা পেৰেণ্টছে মানে আমাৰ যিখিনি ধৰক অকণমান দুদিন তিনিদিন হৈ গৈছে, তেওঁলোকে পাহৰিলে ৰিচিভাৰ কাৰ্ডখন আনিবলৈ, তেতিয়া ক'লে কি যে হেৰি মইতো আনিছোৱেই, কালি আনিছোঁ, চ' মোক আপুনি হেণ্ড অভাৰ কৰক। কিন্তু আমি তেনেকৈ নকৰোঁ। হয়তো তেওঁ কয় এইটো ফোন নাম্বাৰ হয়, এইটো চাওঁ, কিন্তু আমাৰ যোনটো ৰেকৰ্ড থাকিব, ৰেকৰ্ডত থকা নাম্বাৰটোলৈহে আমাৰ স্কুল ফোনেৰে আমি ফোন কৰোঁ। তেতিয়া দেখাই অঁ হয় এইটো হয়, আমি তেনেকৈহে হেণ্ড অভাৰ কৰোঁ। আৰু সেই পেৰেণ্টছখিনি যিখিনি আমাক অবজেক্ট কৰে, ইমানখিনি আপোনালোকে কৰে, কিমান বহুত মানে হাৰাশাস্তি পাইছোঁ আৰু এনেকুৱা ধৰণৰ, কিন্তু সেই পেৰেণ্টছখিনিয়ে যোৱাকালি আমাক কৈছে আপোনালোকে যে সঁচাকৈ ইমান চাই মানে মানিছোঁ, আপোনালোকে চাওক, এনেকুৱা ধৰণেৰে আমি বিচাৰোঁ তাৰমানে। আৰু আগত যিখিনি কৰিছোঁ তাৰ কাৰণে বহুত মানে বেয়া নাপাব আৰু সেনেকুৱা ধৰণকে কৈছে। ঠিক আছে, অৰ্থাৎ অভিভাৱকসকলে কিছু ক্ষেত্ৰত স্কুল কৰ্তৃপক্ষ কঠোৰ হ'লে বহু ক্ষেত্ৰত অভিভাৱকেও বেয়া পায়, তাৰ মাজতো আচলতে কম্প্ৰমাইজ কৰিবলগীয়া হয়। আমাৰ মাজত ইতিমধ্যে মহানগৰীৰ সহকাৰী আৰক্ষী আয়ুক্ত আহি ওলাইছেই, উৎপল বৰা, তেওঁৰ সৈতে আমি কথা পাতিম। কিন্তু তাৰ আগতে আমি ভূপালী শৰ্মা আহিছে আমাৰ লগত, এগৰাকী অভিভাৱক। ভূপালী শৰ্মা, কালিৰ যিটো ঘটনা সেই ঘটনাই আমাক কিবা এটা শিক্ষা দিয়া নাইনে? হয়, কালি যিটো মানে অবাঞ্চিত ঘটনা বুলি আচলতে ক'ব বিচাৰিছোঁ। কিন্তু এইটো প্ৰথমতে কিন্তু মই এটা কথা কৈছোঁ যে আমাৰ মহানগৰ আৰক্ষীক কিন্তু ধন্যবাদৰ পাত্ৰ সঁচাকৈ, কাৰণ তেখেতসকলে ইমান কম সময়ৰ ভিতৰত ইমান এটা কমপ্লিকেটেড, তেখেতক একেবাৰে ধন্যবাদৰ পাত্ৰই। আৰু কি হয় মানে যিহেতু মানে বাচ্চাটো এটা স্পেচিয়েল চাইল্ড আছিলে, তাৰ কথা কোৱাত অকণ অসুবিধা আছিলে। আমি যিখিনি টিভিত দেখিছোঁ সেইখিনিৰ ওপৰতে ভিত্তি কৰিয়ে মই কথাখিনি কৈছোঁ। আৰু সেই তেনেকুৱা এটা ল'ৰাক ইমান কম সময়ৰ ভিতৰত আচলতে বিচাৰি উলিয়াই দিয়াটো সঁচাকৈয়ে মানে খুব শলাগিবলগীয়া কথা। আৰু এইটোৰ পৰা আচলতে পেৰেণ্টছেও অকণমান মানে কিছুমান শিকিবলগীয়া কথা আছে যে হয় যে আজিকালি যে এতিয়া অলিয়ে গলিয়ে পাবত কিছুমান স্কুল গজিয়ে উঠিছে যিবিলাক মানে, সেই তেনেকুৱা ধৰণৰ স্কুলত আচলতে গৈ পেলাই কেতিয়াও পটককৈ ল'ৰা ছোৱালীক দি দিব নালাগে। হা, কাৰণ যিহেতু স্কুলৰ কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা থাকে, সেইখিনি আচলতে মানুহে অবজাৰ্ভ কৰিব লাগে যে মিনিমামখিনি আছেনে নাই, তাত ল'ৰা ছোৱালীখিনিৰ নিৰাপত্তাৰ কাৰণে স্কুল কৰ্তৃপক্ষই কি কি কৰিছে সেইখিনি আচলতে নজনে। আৰু যিহেতু স্পেচিয়েল চাইল্ডৰ ক্ষেত্ৰত মই আৰু এটা কথা কওঁ যে তেওঁলোকৰ কাৰণেতো আৰু অলপ বেছি কনচাৰ্ণ হ'ব লাগে আচলতে পেৰেণ্টছ। আৰু সেইটো ক্ষেত্ৰত আচলতে এইটো দেখা গৈছে পেৰেণ্টছৰো লেক আছে আৰু স্কুল কৰ্তৃপক্ষৰো কিছুমান কিন্তু ছিকিউৰিটিত অলপ লেকেজ দেখা গৈছে। দিগন্ত বৰা, আপোনালোকক বহুত ধন্যবাদ যে সমগ্ৰ অসমবাসীয়ে ধন্যবাদ জনাইছে কালি কণমানি শিশুটোক 10 ঘণ্টাৰ ব্যৱধানত আপোনালোকে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। যে এইটো এটা বেলেগ ধৰণৰ কেছ আছিল যে থানা বিদ্যালয়খনলৈ নিজে অপহৰণকাৰী এটা আহি কিডনেপ কৰি লৈ গুচি গৈছিল। আৰু এই ঘটনাই আচলতে অভিভাৱকসকলক লগে লগে বিদ্যালয় কৰ্তৃপক্ষক লগতে আৰক্ষীকো এটা শিক্ষা দিছে যে ভৱিষ্যতে কি হোৱা উচিত, যে কালি যথেষ্ট ছিকিউৰিটি লেব বিদ্যালয়খনত যথেষ্ট ভুল আছিল। মূলতঃ আপোনালোকে কোনখিনি ভুল আপোনালোকে ধৰা পেলাইছে বা কিখিনি ভুল কৰিছিল বুলি ক'ব বিচাৰে? যোৱাকালি যিটো ঘটনা হ'ল, সেই ঘটনাটোৰ পৰা কেইবাটাও দিশ আমি চালি জাৰি চাব পাৰোঁ। প্ৰথম কথা হ'ল যে এডমিশ্যন লওঁতে এডমিশ্যন ফৰ্মত ডিটেইলছ লিখা থাকে ষ্টুডেণ্টৰ, আৰু যিহেতু প্ৰাইভেট স্কুল আৰু অভিভাৱকে আনি থয় আকৌ লৈ যায়হি, আৰু সেই সময়ত অভিভাৱকক চমজাই দিয়াৰ দায়িত্বটো হ'ল স্কুল কৰ্তৃপক্ষৰ। হঠাতে যেতিয়া এজন ল'ৰা আহি নিজৰ চিনাকি দিলে যে মই ড্ৰাইভাৰ সেইটো ফেমিলিৰ আৰু মোক পঠাইছে,
তেওঁলোকে প্ৰথম ভেৰিফাই কৰিব লাগিছিলে এই মানুহজনক বিশ্বাস কৰিব নালাগিছিলে এই মানুহজনে বিশ্বাস জন্মাবলৈ চেষ্টা কৰিছে আৰু নিজেই ফোনৰ পৰা মাক বুলি কোনোবা এগৰাকী মহিলাক কথা পতাই দিছে তাৰপিছতো কিন্তু স্কুল কৰ্তৃপক্ষই এটা ষ্টেপ লৈছিলে যে ফৰ্মখন উলিয়াই তাত থকা নম্বৰ দুটাৰ লগত সেইটো নম্বৰ মিলিছেনে নাই চাইছিলে তেওঁলোকে কিন্তু সেই নম্বৰটো চালেও তেওঁ নম্বৰটো নোট কৰি নথলে আৰু তেওঁ ভুল গ'ল এটা কথা যে সেই মুহূৰ্ততে এই যিজন অপহৰণকাৰী আছিলে তেওঁ লগে লগে তেওঁ এই শিক্ষয়িত্ৰীগৰাকীক ডাইভাৰ্ট কৰি আকৌ ফোন লগাই দিলে মহিলাগৰাকীক আৰু তেওঁ ক'লে যে এইটো মোৰ নতুন নাম্বাৰ এয়াৰটেল নাম্বাৰ আমাক ইমাৰ্জেঞ্চি যাব লাগে গতিকে তেওঁৰ হাতত দি পঠোৱা গতিকে তেওঁ নিজৰ মোবাইলৰ পৰা বা অফিচৰ মোবাইলৰ পৰা সেই ইমাৰ্জেঞ্চি কণ্টেক্ট নাম্বাৰ দুটাত এবাৰ ফোন কৰি চাব লাগিছিলে প্ৰথম সেইটো ভুল হ'ল দুই নম্বৰ কথা যিহেতু সৰু সৰু ল'ৰা ছোৱালী নাৰ্চাৰীৰ পৰা আছে তাত গতিকে নিজৰ নিৰাপত্তাৰ কাৰণেও বা কিবা দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণেও আজিকালি চি চি টিভি খুব কম দামতে পোৱা যায় সেই স্কুলখনত কিন্তু কোনো ধৰণৰ চি চি টিভিৰ ব্যৱস্থা দেখা পোৱা নগ'ল মই এনেকুৱা কেইবাখনো স্কুললৈ গৈছোঁ প্ৰতিটো ক্লাছৰুমত চি চি টিভি আছে গেটত চি চি টিভি আছে আৰু কেম্পাছত চি চি টিভি আছে তাৰ পৰা কেইবাটাও আমি লাভালাভ হ'ব পাৰে চি চি টিভিৰ পৰা যদিহে কোনোবা টিচাৰে কিবা শাৰীৰিক অত্যাচাৰ কৰিছে শিশুক সেইটোও ধৰা পৰি পেলাব পাৰি নাইবা ক'ৰবাত যদি শিশু আনএটেণ্ডেড অকলে গৈ ক'ৰবাত পৰি গ'ল সেইটোও চি চি টিভিৰ মনিটৰৰ পৰা ধৰা পেলাব পাৰি আৰু কোনোবাই যদি এনেকুৱা ধৰণৰ কোনো ধৰণৰ অপৰাধ সংঘটিত কৰিবলৈ চেষ্টা কৰিছে সেইটোও ধৰা পেলাব পাৰি গতিকে এইটো হ'ল ছেকেণ্ড লেপছ থাৰ্ড লেপছটো হ'ল তাত মই কোনো কেম্পাছ নেদেখিলোঁ এটা ঘৰত এখন স্কুল চলাই আছে গতিকে আমি আগতে যি স্কুলত পঢ়োঁতে সন্মুখত অকণমান খালী স্পেচ পাইছিলোঁ খেলিছিলোঁ গতিকে তেনেকুৱা ধৰণৰ এটা কেম্পাছ বুলি স্কুল পোৱা নগ'ল ফৰ্থটো হ'ল তাত যিসকল কৰ্মচাৰী ধৰি লওক চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বা যাক চাফাই কৰ্মচাৰী বুলি ক'ব পাৰোঁ বা এটেণ্ডেণ্ট বুলি ক'ব পাৰোঁ তেওঁলোকৰ কোনো ধৰণৰ ডিটেইলছ তেওঁলোকৰ লগত যে আছে মোৰ সন্দেহ আৰু তেওঁলোকৰ কোনো ভেৰিফিকেশ্যন প্ৰচেছো কৰা হোৱা নাছিলে গতিকে এনেকুৱা ধৰণৰ অলপ খুঁত দেখা গৈছে স্কুলখন ঠিক ঠিক এতিয়াতো যি হ'ল কালি যি হ'ল ভৱিষ্যতে কি পন্থা গ্ৰহণ কৰিব বা মহানগৰ আৰক্ষীৰ ফালৰ পৰা আজি কি কি নিৰ্দেশনা জনোৱা হৈছে আমি বৰাডাঙৰ পৰা পৰৱৰ্তী সময়ত জানিম কওঁ যে আমাৰ আনটো ষ্টুডিঅ'ত এজাক কণ কণ শিশু আছে বিভিন্ন বিদ্যালয়ৰ শিশু আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কেনেকৈ নিৰাপত্তা ব্যৱস্থা কেনেকুৱা স্কুলত বা স্কুলৰ পৰা অভিভাৱক অবিহনে কোনোবা গ'লে তেওঁলোকক পঠিয়াই দিয়ে নেকি আমাৰ লগত অপৰ্ণা দেৱী আছে জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী যে আপোনাৰ বিদ্যালয়ত কেনে ব্যৱস্থা আছে আপোনাৰ বিদ্যালয়ত থকা যে অভিভাৱকসকলে জানিব বিচাৰিব আপোনাৰ বিদ্যালয়ত থকা শিশুহঁত স্কুলত থকা সময় নিৰাপদ বুলি অভিভাৱক নিশ্চিতভাৱে ক'ব পাৰিবনে নিৰাপদ আমাৰ বিদ্যালয়ত যিসকল শিশু থাকে মানে পঢ়ে যিসকলে তেখেত তেওঁলোকৰ অভিভাৱকসকল আশ্বস্ত হোৱাৰ মানে কোনো কাৰণ নাই এইকাৰণেই যে আমাৰ প্ৰথম কথাটো হ'ল আমাৰ চি চি টিভি আছে আমাৰ যিখন মূল প্ৰৱেশদ্বাৰ তাতেই চি চি টিভি আছে আৰু সেইটো খুব ডাঙৰ এটা নিৰাপত্তাৰ দিশৰ ক্ষেত্ৰত খুব ভাল এটা দিশ দেখুৱাই আছে তাৰপিছতে আৰু কিছুমান কথা আমাৰ বিদ্যালয়ত আছে যেনেকুৱা যে আমাৰ যদি কোনোবাই নিবলৈ আহে আমাৰ গেটত মূল প্ৰৱেশদ্বাৰতে এখন বহী থাকে তাত চহী কৰিব লাগিব আৰু সেই চহী কৰাৰ সময়ত আচলতে তাতেই বহুত কথা ওলাই পৰে যে মানুহে চহী কৰিবলৈ নিজৰ নামটো তেওঁ কি হয় সম্পৰ্ক লিখিব লাগিব ফোন নাম্বাৰ লিখিব লাগিব বিভিন্ন কথা গতিকে আৰু কিছুমান পৰ্যায়ৰ মাজেৰেহে যাব পাৰিব তৎক্ষণাত আহি পেলাই ল'ৰা এটা বা ছোৱালীজনী অৰ্থাৎ ছাত্ৰ ছাত্ৰীক লৈ যাওঁ বুলি লৈ যাব নোৱাৰে প্ৰথমতে দ্বাৰৰক্ষীক ক'ব লাগিব ছিকিউৰিটি গাৰ্ড থাকে এইমাত্ৰ ক'লে যে খুব মাকৰ ছিৰিয়াছ হস্পিটেলাইজ হৈ গ'ল লগে লগে হস্পিটেল লৈ যোৱা হ'ল মই তেওঁৰ খোলখালি হয় মই প্ৰিন্সিপালক লগ ধৰিব বিচাৰিছোঁ প্ৰিন্সিপালক স্বাভাৱিকতা লগ ধৰিব দিব যে অমুকৰ মাক হস্পিটেলাইজ নিব বিচাৰিছোঁ তেতিয়া কি ভেৰিফিকেশ্যন কৰে তেতিয়া প্ৰিন্সিপালৰ ওচৰলৈ যাব লাগিব প্ৰিন্সিপালে গৈ পেলাই তেখেতৰ লগত কথা পাতিব যদিহে গম পায় যে সঁচাকৈয়ে বিচাৰিছে বা নিব বিচাৰিছে তেতিয়া ফোন কৰে অভিভাৱকলৈ যিটো নম্বৰ থাকে আৰু ফোন কৰি পেলাই জানি লয় যে এনেকুৱা এনেকুৱা কথা নিব আহিছে আপুনি কথা পাতক ঠিক কাৰোবাৰ লগত কথা পাতি লয় হয়
আমাৰ আমি তেনেকে এপ্লিকেশন লোৱা হয় তাৰ আমি এপ্লিকেশন এখন লওঁ কি কাৰণত ল'ব বিচাৰিছে সোনকালে তেওঁলোকে এখন এপ্লিকেশন দিব লাগিব তাৰপিছতহে আমি দিওঁ আৰু কিবা কাৰণত যদি এপ্লিকেশ্যনখন নহয়ো তেওঁলোকে তেনেকে সেই চিক যদি বেমাৰ হৈছে বা অন্য কাৰণত নিছে তেনেকে আমাৰ ৰেজিষ্টাৰ থাকে তাতে আমি তেওঁলোকক এন্ট্ৰি কৰি লওঁ আমাৰ যিখন ৰেজিষ্টাৰৰ কথা কৈছো আমাৰ যিখন কিন্তু এপ্লিকেশ্যনখন একচুৱালি ললে বেছি ভাল বুলি মই ভাবো আমাৰ সেই বহীখনে আচলতে এখন মানে আবেদনৰ নিচিনা স্কুল গ্ৰামাৰ স্কুলখনে কিন্তু যথেষ্টখিনি ছিকিউৰিটি ক্ষেত্ৰত তেখেতসকল কিন্তু যথেষ্ট কনচাৰ্ণ কাৰণ মোৰ দুইটা ল'ৰা ছোৱালী তাতেই পঢ়িছিলে আৰু তেওঁলোকে গেটততো ছিকিউৰিটি খুব টাইট থাকে চি চি টিভি কেমেৰা থাকে তাৰোপৰি পি আৰ অ' এজন আছে মেনেজাৰ আছে আমি প্ৰথম গ'লোঁ ছিকিউৰিটিক ক'লে ছিকিউৰিটি আমাক প্ৰথম পি আৰ অ'ৰ ওচৰলৈ লৈ যায় পি আৰ অ'য়ে তেতিয়া মেনেজাৰক কণ্টেক্ট কৰি পেলাই তেতিয়া মানে ক্লাছৰ যিজন টিচাৰ থাকে তেওঁক কৰে তাৰপিছত তেওঁ তেতিয়া কিছুমান কুৱেশ্যন কৰে যে এয়া হয় নে নহয় তাৰপিছত সেই পি আৰ অ'য়ে যেতিয়া কনফাৰ্ম কৰিব যে হয় আমি পেৰেণ্টছ লগে লগে আমাৰ যিকেইটা ফোন নাম্বাৰ আছে সেইকেইটাত কল কৰিবই নট অনলি মাদাৰ বা ফাদাৰ দুইজনলৈকে কৰিব যদি নাথাকক ভেৰিফাই কৰে তেওঁলোকে তেওঁলোকৰ কিবা অভিমত যদি আছে তেওঁলোকে কালি ঘটনা সংঘাত যদি আছে আমি নিৰ্দিষ্ট কৰিলে ফোন নম্বৰ ফোন কৰিব পাৰিব কিন্তু ফোন লাইন আমি এতিয়াই খুলি দিয়া নাই ফোন লাইন আমি 8:35ৰ পিছতে খুলি ৰাখিম দৰ্শকসকলক কৈছোঁ এতিয়া ফোন কৰি লাভ নাই আমালৈ অজস্ৰ ফোন আহি আছে 8:35ৰ পিছতে আমি সেই ফোন লাইন খুলি দিম আমি কণ কণ শিশুহঁতৰ ওচৰলৈ যাব বিচাৰোঁ ইটো ষ্টুডিঅ'ত আছে আমি আলোচনা অব্যাহত ৰাখিম যে কণ কণ শিশুহঁত ইটো ষ্টুডিঅ' আছে মই নিজে যাব বিচাৰিছোঁ যে শিশুহঁতৰ কাষত যাম তেওঁলোকৰ বক্তব্য জানিম কিন্তু তাৰ আগতে এই যিজন কালি অপহৰণকাৰী আছিল গুল্লু গুল্লুৰ কিছু কাহিনী আমি দেখুৱাই ল'ব বিচাৰিছোঁ তাৰপিছতে আমি সেই শিশুহঁতৰ কাষলৈ যাম কেৱল প্ৰতিশোধৰ বাবে অপহৰণ নহয় অপহৰণৰ উদ্দেশ্য আছিল ধন দাবী গুল্লুৰ কাহিনীয়ে কঁপাই তুলিছে মহানগৰ আৰক্ষী এইখন কিতবেদা বিদ্যালয়ৰ পৰাই মানভিকক অপহৰণ কৰা হৈছিল অপহৰণ কৰিবলৈ গৈছিল এটা সময়ত মানভিকৰ পিতৃৰ প্ৰতিষ্ঠানৰ কৰ্মচাৰী গুল্লুৱে গুল্লুৰ লগত আছিল দীপক বিশ্বাস নামৰ অপহৰণকাৰী অপহৰণৰ পিছৰ দৃশ্য চাওক এইদৰে মটৰচাইকেলত উঠাই গুল্লুৱে মানভিকক বিদ্যালয়ৰ পৰা লৈ গৈছিল গুল্লুৱে মানভিকক ৰাখিছিল ভাস্কৰ নগৰস্থিত এটা ফ্লেটত ফ্লেটত মানভিকক থৈ ওলাই আহিছিল গুল্লু নিজকে সন্দেহমুক্ত কৰিবলৈ গুল্লু আহি ওলাইছিল বিদ্যালয়খনত মানভিকৰ অপহৰণৰ খবৰ লৈছিল গুল্লুৱে অঁ আহিছে বহুত সময় আছিলে তাত কি খবৰ বোলে আহিছিলে অঁ খবৰ ল'বলৈ আহিছিলে সন্দেহ হ'ল মানে তাৰ ওপৰত সন্দেহ এটা আছিলে আগৰ পৰা চবৰে সন্দেহ আছিলে তাৰ ওপৰত পৰিয়ালৰ সন্দেহৰ ভিত্তিত আৰক্ষীয়ে সোধপোছ কৰোঁতে প্ৰথম অৱস্থাত ঘটনাৰ সৈতে জড়িত থকাৰ কথা অস্বীকাৰ কৰে গুল্লুৱে গুল্লুৰ দাবী মই কিয় অপহৰণ কৰিম সৰুৰে পৰা মানভিকক ডাঙৰ দীঘল কৰিছোঁ মই আজি মই মানভিকৰ দেউতাকক ফোন কৰি খবৰ লৈছোঁ মা দেউতাৰ শপত মই অপহৰণকাৰী নহয় আমি যেতিয়া অনুসন্ধান আৰম্ভ কৰিলোঁ তেতিয়া গম পালোঁ যে গুল্লুৰো কিবা এটা ৰোল থাকিব পাৰে সেইকাৰণে তাকো সোধা পোছাৰ কাৰণে যেতিয়া থানালৈ অনা হ'ল আৰু থানাত বিভিন্ন পৰ্যায়ৰ অনুসন্ধানৰ পিছত আমাৰ সন্দেহ যেতিয়া তাৰ ওপৰত বাঢ়ি বাঢ়ি গ'ল শেষত গৈ পেলাই পুলিচৰ যিটো ইণ্টাৰগেশ্যন সি ব্ৰেকডাউন কৰিলে গুল্লু আই পি এল যোৱাৰ সৈতে জড়িত আছিল বিভিন্ন সময়ত যোৱা খেলিছিল এইজন ব্যক্তিয়ে সকলো জানিও সঁহাৰি জনাইছিল পত্নীয়ে তাৎপৰ্যপূৰ্ণভাৱে আৰক্ষীৰ জেৰাত সকলো স্বীকাৰ কৰাৰ পিছত গুল্লুৱে মানভিকৰ ঘৰটো দেখুওৱাৰ ক্ষেত্ৰতো চতুৰালি কৰিছিল সি আমাক লিড কৰিলে বাচ্চাটো ক'ত থোৱা আছিলে দেখুৱাই দিবলৈ তাতো গৈ পেলাই সি আমাক বহুত জেগাত ঘূৰাই ফুৰাইছে মিছলিড কৰিব চেষ্টা কৰিছে শেষত গৈ আমাৰ যিটো ক্ৰাইমৰ টীম গৈছিলে তেওঁলোকে শেষত তাক বাধ্য কৰালে আৰু শেষত গৈ এটা ভাস্কৰ নগৰ বুলি যিটো সদাশিল আম্বাৰী থানাৰ ভিতৰৰ এৰিয়া তাৰ এই ফাৰ্ষ্ট ফ্ল'ৰ ৰুম এটাত আমাৰ এইটো তাত ভিতৰত সোমাওঁতে আমাৰ ৰজী কলিতাৰ লিড কৰিছে তাত গৈ পেলাই আমি মানভিকক পাইছোঁ আৰু তেতিয়া তাতে এগৰাকী মহিলা আৰু এজন ল'ৰা এই আমাৰ মানভিকৰ লগত পাইছোঁ গুল্লু এতিয়া আৰক্ষীৰ জিম্মাত এজন গাঁৱনীক হৈ গুল্লুৰ কেনেকৈ অপৰাধ প্ৰৱণতা বৃদ্ধি পালে সেয়া প্ৰশ্নৰ বিষয়
ব্যুরো রিপোর্ট DY365। আমি এটা জানিব বিচাৰিম যে আমাৰ লগত আনটো ষ্টুডিঅ'ত কেইজনমান কণ কণ শিশু আছে, বিভিন্ন বিদ্যালয়ৰ শিশু, তেওঁলোকৰ সৈতে জানিব বিচাৰিম যে আজিৰ এই ঘটনাৰ পিছত তেওঁলোকে নিৰাপত্তাহীনতাত ভুগিছে নেকি। স্বাভাৱিকতেই এটা ভয়ানক ঘটনা হৈছে, এখন বিদ্যালয়ৰ পৰা এজন শিশুক এইদৰে লৈ যোৱা হ'ল। অপহৰণকাৰীটাৰ লগত কোনো অস্ত্ৰ নাছিল, অতি সাধাৰণভাৱে আহি অতি কৌশলগতভাৱে তেওঁলোকে লৈ গ'ল। আমাৰ লগত কেইবাজনো কণ কণ শিশু আছে বিভিন্ন বিদ্যালয়ৰ, তেওঁলোকৰ পৰা তেওঁলোকৰ কাহিনী জানিব বিচাৰিম যে আজিৰ দিনটোত তেওঁলোকে কি ধৰণে ভাবিছে। তুমি কোন স্কুলত পঢ়া? মই অসম জাতীয় বিদ্যালয়ত পঢ়োঁ, দশম শ্ৰেণীৰ ছাত্ৰ। আজি যিটো ঘটনা, কালি যিটো ঘটনা ঘটিলে স্কুলৰ পৰা তোমালোকৰ লগৰ এজনী তোমালোকৰ নিচিনা সৰু ল'ৰা এটাক কিডনেপ কৰিবলৈ চেষ্টা কৰিছিল বা লৈ যোৱা হৈছিল, তাৰপিছত ভয় খাইছেনে? ভয় মানে এতিয়া কথাটো এনেকুৱা যে মই দশম শ্ৰেণীৰ ছাত্ৰ, আমাৰ কাৰণে ভয়টো কিছু কম হয়, কিন্তু আমাৰ যিখিনি ভাইটি ভণ্টি থাকিব, যে মই যিখিনি প্ৰত্যক্ষভাৱে সংযোগত থাকিম, মোৰ অন্তৰৰ যিখিনি ভাইটি ভণ্টি, তেওঁলোকৰ ওপৰত কেনেকুৱা এটা অৱস্থা হ'ব, তেওঁলোকে যেতিয়া দেখিব যে তেওঁলোকৰ সমান বয়সৰে একো একোজন ল'ৰা ছোৱালীক উঠাই নিছে এনেকৈ দিন দুপৰতে কোনো ধৰণৰ শংকা নোহোৱাকৈ, আৰু তেতিয়া তেনেধৰণৰ সৰু ল'ৰা ছোৱালী। তোমাৰ স্কুলত, তোমাৰ কোনে, তুমি স্কুলত কিয় অহা যোৱা কৰা? মই স্কুল বাছত অহা যোৱা কৰোঁ। স্কুল বাছত অহা যোৱা কৰা, হঠাৎ তোমাৰ স্কুললৈ যদি বেলেগ এজন ল'ৰা গ'ল, গৈ পেলাই তোমাৰ প্ৰিন্সিপালক লগ ধৰিলে, লগ ধৰি তোমাক মাৰ অসুখ বা দেউতাৰ অসুখ বুলি তোমাক মাতিব বিচাৰে, তোমালোকৰ কি নিয়ম? তুমি তোমাক কেনেকৈ কেতিয়াবা ঘৰৰ কোনোবাই তোমাক হঠাৎ ক্লাছৰ মাজত নিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছেনে? বৰ্তমানলৈ মোৰ বিশেষভাৱে তেনেকৈ হোৱা নাই, কিন্তু হ'লেও আমাৰ বিদ্যালয়ত যদি তেনেকুৱা ধৰণৰ কোনোবা আহে, তেনেহ'লে ফোন যোগেই হওক বা অন্যান্য মাধ্যমেৰে হওক, অভিভাৱকৰ ফালৰ পৰা এটি মানে স্পষ্টীকৰণ জৰুৰী সেই ক্ষেত্ৰত। ঠিক আছে, ইয়াত কেইবাটাও শিশু আছে, আৰু এতিয়া কোনোবা শিশু আছে, চবৰে লগত কথা পাতিবলৈ চেষ্টা কৰিম। তোমাৰ ওচৰলৈ, তোমাৰ নামটো কি? মিলাপজ্যোতি গোস্বামী। কোন স্কুলত পঢ়ি আছা? মহৰ্ষি বিদ্যা মন্দিৰ। আজি ঘটনাৰ পিছত ভয় লাগিছে নেকি অলপ? ভয় লাগিছে। কথাটো হৈছে, তোমাৰ স্কুলত তোমাৰ কেতিয়াবা হৈছে নেকি, স্কুল কৰি আছিলা, হঠাৎ পেট বেয়া লাগিলে, মূৰৰ বিষ হ'ল, কিবা গা বেয়া লাগিলে, ঘৰলৈ যাবলগীয়া হ'ল, তেতিয়া কিবা নিয়ম আছে নেকি তোমাৰ স্কুলত? নাই। কি কৰা তেতিয়া? কালি কথাটো গম পাইছা নে নাই? মাহঁতে কৈছে নাই যে বেলেগে মাতিলে ওলাই আহিব নালাগে ঘৰৰ পৰা? কি বুলি কৈছে? স্কুলৰ পৰা বেলেগে মাতিলে ওলাই আহিবলৈ হাক দিছে। আসলে আজি হৈছে যে বহু অভিভাৱকে নিজৰ ল'ৰা ছোৱালীক বুজাবলগীয়া হৈছে যে স্কুলৰ পৰা যদি কোনোবাই তোমাক বাহিৰলৈ মাতিবলৈ হ'লে তেন্তে তুমি গুচি নাযাবা, যে সাৱধান হ'বা। আৰু যে ছোৱালী আছে, আচলতে মোৰে ছোৱালী আকৃতি ভূঞা, তুমি কোন স্কুলত পঢ়া? মই গুৰুকুল গ্ৰামাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত পঢ়োঁ। কোন ক্লাছত পঢ়ি আছা? ক্লাছ ফাইভ। এতিয়া স্কুলত তোমালোকৰ কি নিয়ম? তোমাৰ কেতিয়াবা আহিবলগীয়া হ'ল, তেতিয়া কি কৰা? স্কুলৰ পৰা আমাৰ ঘৰলৈ আহিব লাগিলে আমি ফাৰ্ষ্ট পি আৰ অ' মেমক ক'ব লাগে, বা পেৰেণ্টছে পি আৰ অ' মেমক ফোন কৰি ক'ব লাগে, সেই তেতিয়াহে মেমে এলাউড কৰে, আৰু ফাৰ্ষ্ট পেৰেণ্টছ আহি পেলাই পি আৰ অ' মেমক লগ কৰিলেহে আমাক স্কুলৰ পৰা ওলাব দিয়ে। পি আৰ অ' মেমক যদি বেলেগে কৈ দিয়ে, মই তোমাৰ মামা, মই তোমাৰ দেউতা, তেনেকৈ যদি কৈ দিয়ে, মেমে ফাৰ্ষ্ট পেৰেণ্টছক কণ্টেক্ট কৰিব, তেতিয়াহে আমাক যাব দিব। পেৰেণ্টছৰ কণ্টেক্ট নম্বৰটো ক'ত থাকে? সেইটো আমাৰ স্কুলৰ থাকে। কোন স্কুল খোলা? গুৰুকুল গ্ৰামাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। স্কুলত এনেধৰণৰ নিয়ম আছে। আৰু কেইটামান শিশু আছে, মই তেওঁলোকৰ লগত পাতিম, তোমাৰ লগত পাতিম। তুমি কি কৰা? তুমি স্কুলত পঢ়ি আছা? দিল্লী পাব্লিক স্কুল খানাপাৰা। তাত আজি ভয় লাগিছিল, লগৰ ছোৱালীয়ে কথা পাতিছিলা? কি বুলি কথা পাতিছিলা? কৈছিলোঁ কি, মোৰ ভয় লাগিছিলে কি মোক এনেকৈ লৈ নাযায়। এতিয়া কোনোবাই যদি স্কুলৰ পৰা তোমাক নিবলৈ আহে, বেলেগ মামী মামা পাপা নহয় বেলেগ আহিছে, তেতিয়া মাতিলে তুমি যাবানে? মই নিজৰ আমাৰ অফিচত নাম এটা লিষ্টত এটা নাম লিখি দিব, তাৰপিছত আমাক লৈ যাব দিব। মামা পাপাই কিবা শিকাইছে নেকি, মা দেউতাই তোমাক শিকাইছে নেকি আজি কালি এই ঘটনাৰ পিছত? কিবা শিকাইছে নেকি যে স্কুলত কোনোবাই নিবলৈ আহিলে কি কৰিব লাগিব? নাই শিকোৱা? কালি ঘৰত কথাটো ওলাইছে নাই যে সাৱধান যাবি, স্কুলত বেলেগৰ লগত নুঠিবি, গাড়ীত নাযাবি, নাযাব, এনে কৈছে নেকি মাহঁতে? মাত্ৰ ভয় ভয় লাগিছিল। তুমি কোন স্কুলত, কোন ক্লাছত পঢ়া? মই শ্ৰীমানাথ শংকৰ একাডেমীত পঢ়োঁ। কোন ক্লাছ? ক্লাছ টু। কালি ঘটনাৰ পিছত ভয় লাগিছে নেকি?
এনেই ভয় নালাগে, কিন্তু মাহঁতে কোৱাৰ পিছত অকণমান অকণ ভয় লাগে। মাহঁতে কি বুলি কৈছে তোমাক? যে বেলেগ কোনোবা আহিলে কেতিয়াও তাহাঁতৰ লগত নাযাবা, আৰু মায়ে এটা মোক জেগা এটা দেখাই দিছে য'ত থিয় হৈ থাকিবলৈ, আৰু মই তাতে থিয় হৈ থাকোঁ। স্কুলৰ পৰা যেতিয়া ছাত্ৰজন বা ছাত্ৰীজন, কৰ্মণী ছাত্ৰ বা ছাত্ৰীজন যেতিয়া ওলাই আহে, ওলাই কোন স্থানত ৰখি থাকিব? এনে কোনো স্থান আছে নেকি যি স্থানত আচলতে পিতৃ মাতৃ বা অভিভাৱক বা ঘৰৰ গাড়ী চালক বা স্কুল বাছখনে ক'ৰ পৰা পিক আপ কৰিব, সেইটো আচলতে অভিভাৱকে থিৰাং কৰি দিয়াটো উচিত, যে ঘৰৰ পৰা আহিলে কেতিয়াবা ঘৰৰ গাড়ীৰে হওক স্কুলৰ বাছতে হওক ছাত্ৰ ছাত্ৰী কোনখিনি স্থানত থাকিব সেয়াটো জনাটো অতিকৈ প্ৰয়োজন। আমি শিশুসকলৰ লগত আকৌ কথা পাতিম, ষ্টুডিঅ'ৰ ভিতৰলৈ যাম, কিন্তু অলপ বাণিজ্যিক বিৰতি ল'ম। বাণিজ্যিক বিৰতিৰ পিছত আমি দৰ্শকৰ পৰা অভিমত ল'বলৈ চেষ্টা কৰিম। আমি টেলিফোন নম্বৰ দিছোঁ, সেই ফোন নম্বৰত আপুনি কথা পাতিব পাৰিব। আমি আলোচনা কৰি আছোঁ যে ছাত্ৰ ছাত্ৰীসকল, আমাৰ কণ কণ শিশু যি শিক্ষানুষ্ঠানত আছে, তেওঁলোক প্ৰকৃততে কেনে অৱস্থাত আছে আৰু আমি প্ৰকৃততে কিমান নিৰাপদ। আমি আলোচনা কৰি আছোঁ যে বিদ্যালয়সমূহৰ নিৰাপত্তাক লৈ। কালি যিহেতু এজন কণমানী শিশুক মহানগৰী জি এছ ষ্টুডিঅ'ৰ কাষৰ এখন বিদ্যালয়ৰ পৰা অপহৰণ কৰিলে গ'ল, আৰু এইটো ডাঙৰ কথা যে এজন বয়সস্থ বা প্ৰাপ্তবয়স্ক অপহৰণ কৰি নিলে যিমান ৰিস্ক থাকে, বা এজন কণমানী শিশুক অপহৰণ কৰি তাতকৈ ৰিস্ক বেছি থাকে, যে অপহৰণকাৰীয়ে যিকোনো মুহূৰ্তত পলাবলৈ শিশুটোক ওপৰত যিটো ঘটনা সংঘটিত কৰি দিব পাৰে। দ্বিতীয়তে এই ক্ষেত্ৰত অপহৰণ কাৰ্যৰ লগত যিটো পৰিয়ালৰ সদস্য জড়িত হৈ পৰে তাতকৈ ভয়ানক ঘটনা হয়। কালিৰ দিনটোত আচলতে যথেষ্ট স্পৰ্শকাতৰ দিন আছিল, যে আৰক্ষীয়ে তাৰ মাজত ভাল ভূমিকা পালন কৰিলে। আমি দৰ্শকসকলক জ্ঞাতাৰ্থে জনাওঁ, অলপ সময়ৰ পিছত আপোনালোকৰ ফোন লাইন ৰিচিভ কৰা হ'ব, আপোনালোকে আমাৰ স্ক্ৰীণৰ ওপৰত দিয়া নম্বৰত ফোন কৰিব পাৰিব। আমি গোটেই বিষয়বস্তুৰ ওপৰত আলোচনা কৰি আছোঁ যে আচলতে আমি কিমান নিৰাপদ। কালি যিখন বিদ্যালয়ত ঘটনা সংঘটিত হৈছিল কিডবেড, সেই বিদ্যালয়খনৰ স্বত্বাধিকাৰী উজ্জ্বল দাস এই মুহূৰ্তত আমাৰ লগত লাইনত আছে। আমি উজ্জ্বল দাসৰ লগত পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। অঁ উজ্জ্বল দাস, যে কালিৰ ঘটনাৰ সংক্ৰান্তত আপুনি কি ক'ব বিচাৰে? কালি যিটো ঘটনা সংঘটিত হ'ল আপোনাৰ বিদ্যালয়ত, কালিৰ ঘটনাৰ সংক্ৰান্তত আপুনি কি কয়? মই মানে এইটোৱে ক'ব বিচাৰোঁ যে আমাৰ মানে যিটো ঘটনাটো সংঘটিত হ'ল, এইটো মানে এটা মানুহৰ মানে বেলেগৰ মানে এটা কিবা মানে ঘৰুৱা এটা ক্লেছৰ পৰা, মানে তাৰ ঘৰত কাম কৰা মানুহ মানে এনেকুৱা টাইপৰ হোৱাৰ কাৰণে মানে কিবা এটা মানে কিডনেপিং কেছটো মানে ইহঁতে প্লেনিংভাৱে সংগঠিত কৰিছে এইটো, আৰু এইটোৰ মানে এটা ভিক্টিম হিচাপে মানে আমি আহি গৈছোঁ মানে এইটোৰ ভিতৰত। তথাপিও মই এইটো ক'ব বিচৰা নাই যে মোৰ এইটো হেৰি নাই, মোৰ ফালৰ পৰা যিটো মানে কৰিব লগা আছিল এটা বস্তু মানে এটা বস্তুত মই মানে মিছ হৈ গ'ল, যে তেখেতে মানে ফোনটো যে অপজিট মানুহক তেখেতে কল নকৰিলে, এইটো কিন্তু এই পজিশ্যনটো যে অপজিট যি মানে কৰিব আহিছিলে কামটো, সেইটো মানে সংগঠিত কৰিবই মানে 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 যে কৰিব যে সেইটো কৰিবই দিয়া নাই, মানে পৰিস্থিতিটো এনেকুৱা বনাই দিছিলে। ই মানে বাৰে বাৰে ফোন কৰি আছে আৰু পেৰেণ্টছৰ অপজিট ছাইডৰ পৰা কৈ আছে যে মই তাৰ মাকে কৈ আছোঁ আপোনালোকে কিয় এনেকুৱা আপুনি হেৰি কৈ আছে, এনেকুৱা কিয় বাৰে বাৰে আপোনালোকে হেৰি কৰি আছে, আপোনালোকে বাচ্চাক এৰি দিয়ক, আজি আমি ৰিপৰ্ট কাৰ্ডটো দিয়া নাই, কালি আমি ৰিপৰ্ট কাৰ্ডটো দিম, আই এম ৰিয়েলি ভেৰি চৰি, আপোনালোকে চিন্তা কৰিব নালাগে, বাচ্চাক তেখেতৰ হাতত দি দিয়ক। ইন দ্য তাৰপিছতে তাৰ মা আহিছে, তাৰ মা আহি কেনে যেতিয়া ক'লে যে আপোনাৰ লগত অলপ আগতো মোৰ কথাই হ'ল, তেনেকৈ নাইতো মোৰ লগত কথা হোৱা নাই, সেইটো পৰিস্থিতি মানে আমি লগে লগে মোক কল কৰা হৈছে, মই লগে লগে আহি গৈছোঁ, তেতিয়া পুলিচ চুলিচ চবক জনোৱা হৈছে, লগে লগে মানুহ আহিছে যেনেকৈ কৰা সেনেকৈ কৰিছে। এজ পাৰ এতিয়া মই আমি যে কালিতো আমি অলপো টাইম পোৱা নাই যে বাচ্চাৰ কাৰণে আমি কিবা মানে আমাৰ স্কুলৰ কাৰণে কিবা ভাবিব পাৰোঁ, কালি বাচ্চাৰ কাৰণে বাচ্চাটো যে আহি গৈছে মানে থেংকছ টু মানে আমাৰ আসাম পুলিচ, আমি এইটোৱে ক'ব বিচাৰোঁ যে এনেকুৱা ধুনীয়া কাম কৰিছে মানে আমি আমাৰ কেতিয়াও আমি ভাবিব পৰা নাই যে আমাৰ আসাম পুলিচ যে আমাৰ ইমান কম সময়ৰ ভিতৰত ইমান ভালকৈ কাম কৰিব পাৰে আমি কেতিয়াও মই ভাবিব পৰা নাই, আৰু থেংকছটো মানে আমাৰ এই আপোনালোকৰ কাৰণে মই বাৰে প্ৰতি কৈ আছোঁ যে আপোনালোকৰ কাৰণে মানুহ জানিছে, আজি যদি ধৰি লওক ক'ৰবাত মানে পুলিচৰ যদি কিবা হেৰি হ'লে মানুহো কিবা ধৰিব এনেকুৱা টাইপৰ মানে চব মানুহে মানে ইচ এণ্ড এভৰি পাৰ্চনৰ মানুহৰ মোবাইল এণ্ড ইভেন চব মানুহৰ হোৱাটছএপ ফেচবুক চবতে পাই গৈছে, এনে থেংকছ ফৰ থেংক ইউ টু অল অফ ইউ মানে আমাক মানে মানে চবৰ হেৰি পৰা মানে এনেকুৱা টাইপৰ। এতিয়া আমাৰ যিটো মানে হেৰি থাকে আমাৰ যিটো ইনষ্ট্ৰাকশ্যন দিয়া আছে সেইটো মতে আমি এজ চুন এজ পচিবল আমি সেইটো পুৰা চেষ্টা কৰি আছোঁ কৰাৰ কাৰণে, আমি CCTV কেমেৰা আজি লগাই আছোঁ, সেইটো আপোনাৰ মানুহ আহিছে আপোনালোকে দেখাই পাইছে, আমি এতিয়া আমি কাম কৰি আছোঁ আৰু বাকী যিবিলাক কাম আমাৰ লোৱাৰ আছে আমি চব সেনেকৈ কৰিম। এই অপহৃত শিশুটোৰ মাক কালি কেইটা বজাত স্কুল ওলাই আছিল, কেতিয়া তেওঁ গম পাইছিল যে শিশুটো অপহৰণ হৈছে? একেতে 11:30 সদায় লৈ যায়, হয় হয় মানে তার ফিজিওথেরাপি স্পেশাল চাইল্ড, আর যুনে আইছিল ই মানে সব ওয়েল নন টু মানে দে আর ওয়েল নন টু
দেম বুঝছেনে, একচুয়ালি তাক ভালকে চিনি পায়, ভালকে চিনি পায় আর সব হেৰি করে, তার ঘরের মানুষ, ঘরের কাম করা মানুষ, ইভেন ইফ মানে যেতিয়া মানে আমার ইয়াতে এনকোয়ারি চলি আছিল সেই টাইমত ই ভিতর আই কিনে এবার চাইও গেছিলেন, সেই পরিস্থিতি সংঘটিত হল। মানে এতিয়াতো কেতিয়া মানে ফ্লেশত আহিলে তেতিয়া আমি গম পালো যে ও এই মানুষটো তো অলপ আগতে আমার ইয়াতে আইছিলে, তেতিয়া আমি জানা নাছিলো না কোন আইছিল, গুল্লু নিজে আইছিল, গুল্লু আইছিল না দীপক বিশ্বাস। একচুয়ালি মই মানে মানুষটো এহেতর পেরেন্টসে যেতিয়া মানে অলপ আগতে আইছিলে, আহি কেনে মানে আপনার নিউজ লাইভে আপনার এই হেরিটো লৈছে, আপনার মানে ইন্টারভিউটো লৈছে, তেখেতে মানে কলে যে এটা এটা মানুষ আছিল যে সেই মানুষটো মানে যিটো মানুষ মানে হেরি করেছিল তো স্কুলত আহা বলে কোয়ার লগেলগে তেখেতে মানে স্কুলত মানে এবার মানে আহা যাওয়া করেছে, মানে তারপর এহেতর সাসপেক্ট করে আছে যে এই মানুষ এই মানুষ, কিন্তু শিওর নহয় কেনে মানুষকে তো একিউজ করব নি এই কারণে মানে যিও নহ মানে মই এটাই কব বিচাৰো যে মানে আমাৰ আমাৰ ফালৰ পৰা যিটো আছে ঠিক আছে, আমি সব হেৰি কৰি কৰি আছোঁ, ভৱিষ্যত যদি এনেকৈ নহয় কাৰো এইটো মই মানে বাৰে প্ৰতি মানে সবকে হেৰি কৰি আছোঁ, সবে আমাৰ সবে মানে অলপ যত্নবান হ'ব লাগিব। ন আপোনাৰ বিদ্যালয়ত চি চি টিভি কিয় লগোৱা হোৱা নাছিল, এইটো ডাঙৰ ভুল নাছিল নে? হয় চি চি টিভিটো মই মানে কি একচুৱেলি প্লানিং কৰি আছিলোঁ যে লগাম লগাম কৰি, আজি লগাওঁ কালি লগাওঁ বুলি মানে অলপ মানে মোৰো অলপ হেৰি হৈ গৈছে, সেইকাৰণে মই চি চি টিভি এতিয়া মানে যিমান জলদি পাৰি আছোঁ ইমান মানে সোনকালে মই কৰি আছোঁ। ইচ এণ্ড এভৰি পেৰেণ্টছ আহিছে আমাক, চব পেৰেণ্টছে আমাক ছাপৰ্ট কৰি আছে, এইটোৱে আমাৰ চবতকৈ ডাঙৰ কথা আজি আমাৰ কাৰণে, এইটো চবতকৈ ডাঙৰ কথা, চব পেৰেণ্টছ আমাৰ আহিছে, সব পেৰেণ্টছ আমাৰ আহিছে, আহি কেনে সবে কৈ আছে যে চাৰিটা বাইদেউ আপোনালোকে চিন্তা নকৰিব, আমি তো আপোনাক চিনি পাওঁ, আপোনাৰ একো হেৰি নাই, আমি সব আপোনাৰ আপোনাৰ লগতে আছোঁ, সব পেৰেণ্টছে আমাক ছাপোর্ট কৰি আছে, এইটো যে পৰিচয় মানে এইটো যে প্ৰমাণ সবে আহিছে আজি, সব বাচ্চাক আজি স্কুলত পঠিয়াইছে সব পেৰেণ্টছে, আমার কারণে এই ইয়াতকে ডাঙর আর একো হব নালাগে, এতিয়া আমি ইহতর ভালোর কারণে এতিয়া আমার চকুটো মানে যে মানে হেৰি হৈছে, এতিয়া আমি সব ফালের পৰা ভাল যে দেখা হয় সেইটোই আমি চেষ্টা কৰিব লাগিব। কিবা আপুনি আবেদন জনাব বিচাৰিব নেকি বিদ্যালয়খনৰ সত্তাধিকাৰী হিচাপে? আহ্বান মানে এইটোৱে জানাও যে মানে যিমান মানে আমাৰ মানে এন্টায়ারলি যিমান অল ইণ্ডিয়াতে মানে যিমান স্কুল আছে সবতে মানে ভালকে মানে অলপ হেৰি আনে, মই নিজৰ ফালৰ পৰা মই নিজেও আছোঁ আৰু সবকে মানে এনেকৈ মানে এইটো কৰিব বিচাৰিম যে সবে মানে অলপ এলাৰ্ট হ'ব লাগে। ধন্যবাদ ধন্যবাদ উজ্জ্বল দাস, উজ্জ্বল দাস বহুত বহুত ধন্যবাদ। উজ্জ্বল দাসে বক্তব্য আগবঢ়াইছে, স্বীকাৰ কৰিছে তেওঁ চি চি টিভি কেমেৰা কালি তেওঁ নাছিল, আজিৰ পৰা চি চি টিভি লগোৱাৰ ব্যৱস্থা কৰিছে। মহানগৰ আৰক্ষী জইণ্ট কমিশ্যনাৰ দিগন্ত বৰা আমাৰ লগত আছিল, কালি সমগ্ৰ অভিযানটোত দিগন্ত বৰা ওৱান অফ দি লিডিং ভূমিকা লৈছিল, মেইন এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। দিগন্ত বৰা আপোনালোকে কি পৰিস্থিতিত গুল্লু যিজনক আপোনালোকে ধৰিলে পৰিয়ালৰ সদস্য কিয় সন্দেহ কৰিলে আৰু কেতিয়া তেওঁ স্বীকাৰটো দিলে যে আচলতে তেওঁৱেই অপহৰণ কৰিছে? যোৱাকালি যেতিয়া আমাৰ খবৰ আহিছিলে, খবৰ মই পাইছোঁ খবৰ 1:30 বজাত, আৰু মই তেতিয়া সৰু সজাই যিটো এডভান্টেজ আসামৰ প্ৰদৰ্শনী ৰাইজৰ কাৰণে মুকলি কৰি দিয়া আছিলে, গতিকে আমি এটা টীম তাত কৰ্তব্যত আছিলোঁ। খবৰটো পাই লগে লগে যিখিনি তেওঁৰ ডিটেইল ইনফৰ্মেশ্যন আমাৰ হাতত আহিছিলে সেইখিনি চাৰ্কুলেট কৰি সকলোকে এলাৰ্ট কৰা হ'ল যে এনেকুৱা ধৰণৰ এটা ঘটনা হৈছে। তাৰপিছত আমি স্কুললৈ গ'লোঁ, স্কুললৈ গৈ আমি ঘটনাটো প্ৰথম জানি ল'ব লাগিব, গতিকে প্ৰিন্সিপাল যিগৰাকী আছিলে তেখেতৰ লগত কথা পাতিলোঁ, হেডমিষ্ট্ৰেছ মিছেছ সৰিতা গিৰি তেখেতৰ লগত কথা পাতিলোঁ, আৰু সেই সময়ত মানবিকৰ মাকৰ লগত কথা পাতি আমি বিভিন্ন এংগল চালোঁ যে ঘটনাটো কেনেকৈ হৈছে, আৰু তেওঁলোকে যেতিয়া আমাক ডেছক্ৰিপশ্যন দি গ'ল যে এনেকৈ হৈছে ইয়াত আহি এই শব্দটো কৈছে, তাৰ এনেকুৱা ধৰণৰ কথা বতৰাখিনি আমি এনালাইচিছ কৰি আমাৰ যিটো টীম আছিলে মোৰ লগতে গোটেইখিনি টীম বহিছে ডিছকাছ কৰি আমি এটা সিদ্ধান্তত উপনীত হ'লোঁ যে কামটো কোনোবা এওঁলোকৰ জনা মানুহে কৰিছে যি ঘৰৰ সকলো কথা জানে, গতিকে ঘৰৰ সকলো কথা জনা কোন হ'ব পাৰে। তেতিয়া আমি দেউতাকৰ লগত এটা দীঘলীয়া চিটিং কৰিলোঁ ভিতৰত স্কুলৰ ভিতৰতে বাকী মানুহখিনি আঁতৰাই, তেতিয়া লাহে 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 এটা কথা আহিল যে তেওঁলোকৰ ঘৰত 6 মাহৰ আগতে এটা ঘটনা হৈছিলে য'ত ফাইনেন্সিয়েল ইৰেগুলাৰিটিজৰ কাৰণে এজন ল'ৰাক সন্দেহ কৰিছিলে, পিছত ধৰা পৰিলে আৰু তেওঁ পলাল, আৰু সেই ল'ৰাজনৰ ওপৰত নগাঁও ইটাচালি পুলিচ আউটপোষ্টত এটা কেছ দিছে আৰু তাৰ পিছৰ পৰা ল'ৰাজনৰ কোনো সুংসূত্ৰ নাই। এতিয়া সেই ল'ৰাজন কোন, সেই ল'ৰাজন দেখা গ'ল যে
কেবল মোর ওরফে গল্লু আর কেবল মোরর দেউতাকো সেই প্রতিষ্ঠানের কর্মচারী আর আজির দিনতো সেই প্রতিষ্ঠানের কর্মচারী গোটে পরিয়াল ভরণ পোষণের দায়িত্ব এই মানবিকর মাক দেউতাকে লই আছে। এটা গল্লু যেটা সন্দেহ করল, গল্লু সন্দেহ করার লগে লগে বাপেকে এটা কইছে যে সন্দেহ করলেও সি করা নাই, কারণ সি আহিছে ইয়া খবর লোবলে কালি আহিছে, কিডন্যাপ তো যা কালি আহিছে, গতিকে কিয় আহিলে আমি এনেই গল্লুক মাতিল। গল্লুক মাতার পিছতে গল্লুর লগতো আমি দীঘলীয়া সিটিং এটা করেছো, সেই দীঘলীয়া কথা বতার অন্তত আমার লাহে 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 সন্দেহ ঘনীভূত হয়ে গেছে যে ইউ হব পারে, গতিকে ইয়াক আমি থানালৈ লৈ গৈ অকনমান ভালদরে জেরা করার প্রয়োজন আছে, আৰু আৰু কাৰণ আমি কোনো সিদ্ধান্তত উপনীত হ'ব পৰা নাছিলো, গতিকে ক্লুলেছ ঘটনা, টেকনলজিকেল ইনপুট আমাৰ একো নাই, CCTVৰ ইনপুট একো নাই, যদিও এটা ফটো আমি দেখিছোঁ আৰু সেই ফটোটো ইমান মানে ক্লিয়াৰ নহয়, গতিকে আমি গোটেই টীমটো দিছপুৰ থানালৈ গৈ তাত নিজৰ মাজতে আলোচনা কৰি এটা সময়ত বিভিন্ন ধৰণৰ কোনো ধৰণৰ শাৰীৰিক শাস্তি আমি দিয়া নাই গল্লুক, আমাৰ যিটো চাৰি পাঁচজনীয়া টীম আছিলে তেওঁৰ লগত কথা পাতি গৈ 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 এসময়ত তেওঁ কপিছে আৰু কপি পেলাই কৈছে যে মোক কথা পাতিব দিয়া ভাইয়াৰ লগত, আৰু তেতিয়াই আমি কনফাৰ্ম হৈছোঁ যে ই গোটেইখিনি কথা জানে, আৰু সেই সময়তে আমাৰ যিটো টীম বিভিন্ন ধৰণে তেওঁৰ লগত কথা বতৰা পাতি ক'ত শিশুটো আছে সেইটোৰ আমি লোকেশ্যন উলিয়াবলৈ চেষ্টা কৰিছোঁ। এতিয়া ঘটনাটো হ'ল আমাৰো যিখিনি কাম কৰোঁ সেই কামটো কোনোবা এটা ধৰি লওক অপাৰেশ্যনতে যাওঁ, যোৱাৰ লগে লগে আমাৰ পিছত মিডিয়াৰ টিভি থাকে আৰু এনেকুৱা ক্ষেত্ৰত আমাৰ আটাইতকৈ ডাঙৰ চেলেঞ্জটো হ'ল যে যিজন শিশু বা যিজন মানুহক বা মহিলাক অপহৰণ কৰি লৈ গৈছে তেওঁ যাতে কোনেও ক্ষতি নকৰে, যি সুস্থ শৰীৰে তেওঁক উদ্ধাৰ কৰাটো হ'ল আমাৰ প্ৰধান লক্ষ্য, গতিকে মিডিয়াৰ বন্ধুসকলে আমাক যথেষ্ট সহযোগিতা আগবঢ়ালে, তেওঁলোকক আমি আবেদন জনালোঁ যে তোমালোকে আমি কিবা কাম কৰিবলৈ গ'লে আমাৰ পিছ নল'বা, তেওঁলোকে কোনো ধৰণৰ আমাক বাধা দিয়া নাই বা আমাক অনুসৰণ কৰা নাই, এটা সময়ত গৈ যিটো জেগাত আছে বুলি দেখুৱাই দিম বুলি লৈ গ'ল তাতো গৈ তেওঁ বিভিন্ন ধৰণৰ নাটক কৰিছে, এগলোৱে নাটক কৰাৰ কাৰণটো পিছত আমি গম পালোঁ, তেওঁ ঘৰ চিনি নাপায়, আমুকতহে আছিলে, ইয়াতে আছিলে নেকি, এনেকুৱা বহুত দুই ঘণ্টা উদ্দেশ্য কি আছিল, উদ্দেশ্য এটাই আছিলে কাৰণ তেওঁ সেই সময়ত চান্স দিব বিচাৰিছে, ফোন কৰি জনাব বিচাৰিছে, কাৰণ মানবিকৰ লগত থকা মানুহগৰাকী হ'ল তেওঁৰ পৰিবাৰ, গতিকে কিবা যদি সন্দেহ কৰি তেওঁ ওলাই যায় ওলাই যাওক, আৰু আমাৰ যদি মুভমেণ্ট টিভিত পৰ্দাত আহি আছে তেতিয়াও সন্দেহ কৰি যাতে তেওঁৰ পৰিবাৰ ধৰা নপৰে সেইকাৰণে আমাক বহুত সময় ঘূৰালে, শেষত গৈ বাধ্য হৈ যে তেওঁ আমাক থকা ঘৰটো দেখুৱালেগৈ আৰু আমাৰ যিটো টীম সোমাই গৈছে দৰজাৰ ভিতৰৰ পৰা বন্ধ আছিলে আৰু মানবিকক বিচনাৰ ওপৰত আমাৰ টীমে পাইছে, খেলি আছে, সৰু কুকুৰ পোৱালি এটা আছিলে আৰু সেই মহিলাগৰাকী আৰু এই দীপক বিশ্বাস বোলা যিজন ল'ৰা গল্লুৰ সহযোগী তেওঁ তাত আছিলে। এতিয়া এই ক্ষেত্ৰত দেখা গ'ল যে দুইটা কাৰণ, এটাটো হ'ল প্ৰতিশোধ, কাৰণ মোৰ ওপৰত কেছ দি থৈছে গতিকে মই সেইটো পৰিয়ালৰ ওপৰত অলপ প্ৰতিশোধ ল'ব লাগে, দুই নম্বৰ কথা এই গল্লু হ'ল IPLৰ জুৱা খেলে, তেওঁ বহুত টকা হাৰিছে আৰু বজাৰত তেওঁ কিজানি 22-23 লাখ, তেওঁ কোৱা মতে 22-23 লাখ টকা ধাৰ আছে, ধাৰত পোত গৈ আছে, গতিকে ইফালে সিটো কেছৰ কাৰণে ছমাহ তেওঁ ইফালে সিফালে গৈ আছে, ক'তো চাকৰি পোৱা নাই, ঘৰলৈও ঘূৰি যাব নোৱাৰা হ'ল আৰু ইফালে ঘূৰি গ'লেই যাৰ পৰা ধাৰ লৈছে তেওঁলোকে পইচা বিচাৰে, গতিকে এই মানবিকক অপহৰণ কৰি যাতে পইচা ডিমাণ্ড কৰি পইচা লৈ সেই ধাৰখিনিও মাৰিব পাৰে আৰু ইফালে এটা প্ৰতিশোধো হয় সেইটো উদ্দেশ্যৰ কাৰণে তেওঁলোকে কৰিছে বুলি আমাৰ সন্দেহ হৈছে। কিন্তু ইণ্টাৰেষ্টিং কথা হয় মানবিকে চিনি পাইছে তেওঁক, কোন চিনি পায়, গল্লুক চিনি পাইছে, গতিকে যদি আমি খুব ক্ষিপ্ৰগতিৰে অভিযান চলাই মানবিকক উদ্ধাৰ কৰিব নোৱাৰিলোহেঁতেন ভৱিষ্যতটো কি হ'লহেঁতেন মানবিকৰ, আমি অকণমান সন্দিহান। ঠিক ঠিক, সাধাৰণতে আত্মীয় বা ঘৰৰ চিনাকি মানে অপহৰণ কৰিলে সেইটো ৰহস্য ভয়ানক ঘটনা হৈ যায়, যে যোৱা নিশা নতুন দিল্লীতো ঠিক এনে অনুৰূপ ধৰণৰ এটা ঘটনা সংঘটিত হৈছিল
যা 25 তারিখে শিশুক অপহরণ করে লই গেছিল আর দিল্লি আরক্ষী যা নিশা শিশুটিক উদ্ধার করে এনকাউন্টার হবলগা হয়েছিল যে এজন যুবকর এজন দুষ্কৃতিকারীর মৃত্যু হবলগা ঘটনা হয়েছিল কিন্তু গুহাটী মহানগর আরক্ষী অতি সাবধানতে অতি সুচতুরভাবে এই অপারেশন সাকসেস করলে আমি একটা বাণিজ্যিক বিরতি লম বাণিজ্যিক বিরতির পিছত আমি দর্শকের সঙ্গে কথা পাতিম কিন্তু প্রথমে রয়েছে একটা সরু বাণিজ্যিক বিরতি আমি আলোচনা করে আছো বিদ্যালয়সমূহ নিরাপত্তাক লৈ যে কালি এটা শিশুক অপহরণের ঘটনা সংঘটিত হল কিন্তু মহানগর আরক্ষীয়ে অতি ক্ষিপ্রতার উদ্ধার করলে কিন্তু এনে ধরনের ঘটনা ভবিষ্যতেও সংঘটিত হব নাকি আমি সেয়ে প্রশ্ন করছো আমি কিমান নিরাপদ আমি অনুষ্ঠানের দর্শকের অভিমতো জানিবলৈ চেষ্টা করছো তারপরে ফোন লাইন বর্তমান খুলি দিছো এই মুহূর্তে আমালৈ একটা ফোন আইছে আমি তেখেতৰ পৰা জানিব বিচাৰিছো তেখেতৰ পৰিচয় আৰু তেখেতে কি কব বিচাৰিছে হেল্লো হয় আপুনি কি কব বিচাৰিছে হয় মই ভৰলু মুখৰ পৰা কৈছো প্ৰিয়াক্ষী ময়ো এগৰাকী মাতৃ যে মই এনেকুৱা প্ৰি স্কুল ৰেপুটেড প্ৰি স্কুল কেইবাখনতো কাম কৰিছিলোঁ আৰু এইবিলাক স্কুলবিলাক যে য'তে ত'তে আমাৰ ইয়াতে মাছৰুমৰ নিচিনাকে য'তে ত'তে স্কুলবোৰ খুলিছে সেইবিলাক কিমান চাইল্ড ছেফটি হয় সেইবিলাক অলপ অথৰিটিয়ে চকু স্কুল অথৰিটিৰ কিছু দুখ আছে কাৰণ তেওঁলোকে চিচিটিভি এটা ৰখা নাই তেওঁলোকৰ তাত চিচিটিভি কেমেৰা ইনষ্টল কৰা নাই তাৰ উপৰি মাতৃসকলক মই কওঁ দেই সৰুৰে পৰা শিশুক সদায় শিকাব যে মই সদায় শিকাই আহিছো মোৰ ল'ৰাই এতিয়া মেট্ৰিক দিব তথাপিও মই এতিয়াও শিকাওঁ যে নিজৰ ঘৰৰ মানুহৰ বাহিৰে যাতে নিজৰ ঘৰত কাম কৰা 10 বছৰ 20 বছৰ 30 বছৰ পুৰণা কৰ্মচাৰীকো যাতে তেওঁলোকে বিশ্বাস নকৰে সেইটো কথাই শিকাইছো আৰু এটা কথা শিশুসকল অকল এইবিলাক বুলি সৰুতে যে অকল ভিক্টিম হৈছে এনেকুৱা নহয় ডাঙৰ হলেও পিডিঅ'ফিলিয়াৰ ভিক্টিম হব পাৰে সেই সৰু সৰু কথাবোৰো যাতে এগৰাকী মাকে শিশুটোক সৰুৰে পৰা শিকায় মই এইটোৱে ক'ব বিচাৰিছো ধন্যবাদ ধন্যবাদ ভাল কথা কৈছে যে প্ৰতিগৰাকী অভিভাৱকৰ প্ৰয়োজন হৈছে নিজৰ ল'ৰা ছোৱালীক শিকোৱাত মই ভাবোঁ যে কালিৰ ঘটনাটো শিক্ষা আজিৰ দিনটোত কালিৰ বিয়লিৰ পৰা আজিৰ দিনটোত মই ভাবোঁ যে ৰাজ্যখনৰ প্ৰায় প্ৰতিগৰাকী অভিভাৱকে নিজৰ কণ কণ শিশুহঁতক বুজাইছে যে স্কুলত থাকিলে কি কৰিব লাগে অচিনাকি ব্যক্তিয়ে গ'লে যাব নালাগে ই এটা আমাৰ কাৰণে এটা ছিগনেল বুলি ক'লেও ভুল কোৱা নহ'ব মই ভূপালী শৰ্মাৰ ওচৰত যাব বিচাৰিছোঁ যে ভূপালী শৰ্মা এই কথা তেওঁ কৈছে যে মহানগৰত মাছৰুমৰ দৰে কাঠফুলাৰ দৰে য'তে ত'তে বিদ্যালয় গঢ়ি উঠিছে প্ৰাইভেট স্কুল আৰু প্ৰাইভেট স্কুলক নিয়ন্ত্ৰণ কৰাৰ কোনো ব্যৱস্থা নাই কোনো চৰকাৰে নিজে নিয়ন্ত্ৰণ নাই আজি ক'লে নিজে কিছু সময়ৰ আগতে আমাৰ জইণ্ট কমিশ্যনে যে বিদ্যালয়খনৰ যি পৰিৱেশ সন্মুখত ৱাল নাই দেৱাল নাই তেনে পৰিৱেশ আছে কোনো এখন চোতাল নাই গতিকে স্কুল ক্ষেত্ৰত ব্যক্তিগত বিদ্যালয় খোলাৰ ক্ষেত্ৰতো চৰকাৰৰ এতিয়া হস্তক্ষেপৰ প্ৰয়োজনীয়তা আহি পৰিছে নেকি একদম মানে এইটো আপুনি ঠিক কথা কৈছে যে সঁচাকৈ এতিয়া চৰকাৰে এই যিবিলাক মানে কাঠফুলাৰ নিচিনাকৈ প্ৰাইভেট স্কুলবিলাক যে গলিয়ে গলিয়ে গঢ়ি উঠিছে এইবিলাকক কিন্তু নাকি লগা সময় আহি পৰিছে আৰু যিহেতু স্কুলবিলাকে ৰেজিষ্টাৰ কৰিব লাগে আৰু সেইকাৰণে যেতিয়া ৰেজিষ্টাৰ কৰিব যায় তেতিয়া আচলতে সেই স্কুলখন মানে ৰেজিষ্টাৰ হোৱাৰ আগতে তাৰ কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰখিনি আচলতে মানে সুন্দৰকৈ চাব লাগে যে কিমান মানে সেই ল'ৰা ছোৱালীৰ কাৰণে ছেফ আৰু পেৰেণ্টছৰ আচলতে দায়িত্ব আছে মই সেইটোৱে ভাবোঁ যে এখন স্কুল খুলিলে বুলিয়ে যে তাত গৈ পেলাই ল'ৰা ছোৱালীক দিয়ে কাৰণ আজিকালি ল'ৰা ছোৱালীৰ এডুকেশ্যনৰ নামত হাজাৰ হাজাৰ টকা পেৰেণ্টছে খৰচ কৰে হয়নে নহয় আৰু সেইকাৰণে ইমানখিনি পইচা দিবলৈ যেতিয়া ৰেডি আছে তেতিয়া পেৰেণ্টছৰ এইখিনি দায়িত্ব থাকে যে তেওঁলোকে স্কুলখনৰ কিছুমান বস্তু চাব লাগিব প্ৰথম যে ছিকিউৰিটিৰ কাৰণে কি কি ৰাখিছে তেওঁলোকে হাঁ কাৰণ কেলৈ কৈছোঁ ছিকিউৰিটিটো মেইন কাৰণ এখন যেতিয়া বিশেষকৈ এই প্ৰি স্কুলবিলাকৰ কথা কৈছোঁ কাৰণ তেখেতসকল মাক দেউতাকৰ মাজত ডাঙৰ হোৱা এটা শিশু প্ৰথম ঘৰখনৰ পৰা বাহিৰলৈ ওলাই যায় আৰু সেইকাৰণে যে টিচাৰসকলৰো সেইটো ৰেছপনচিবিলিটি থাকিব যে ঘৰৰ যিটো পৰিৱেশ সেইটোৱে যাতে ল'ৰা ছোৱালীখিনিক দিব পাৰে হাঁ আৰু এটা কথা ঠিক যে ল'ৰা ছোৱালী জন্ম হোৱাৰ পৰাই তেওঁলোকে আচলতে শিক্ষাটো তেওঁলোকৰ ঘৰতে আৰম্ভ হয় আৰু তেতিয়া মাক দেউতাকে এনেকুৱা ধৰণৰ কিছুমান কথা এনেকুৱা ধৰণৰ কিবা এটা সৰু কোড শিকাই থ'ব লাগে যিটো ল'ৰা ছোৱালীটোৱে মনত ৰাখিব পাৰে যে তেওঁ কোনোবাই যদি নিবলৈ আহিছে তুমি মোক কোডটো কৈ দিয়াচোন মোৰ মায়ে যে মোক শিকাই দিছিলে তুমি জানা নহয় মোক কৈ দিয়া তেতিয়া যদি মানুহজন তেতিয়া থতমত খাব নহয় তেখেতে নাৰ্ভাছ কৰিব যে তেওঁটোতো কোডটো নাজানিব এটা ছিক্ৰেট এনেকুৱা ধৰণৰ শিকাই থ'ব যে মাকৰে নাম এটা ফোন কল আহিছে মই ফোন কল ৰিচিভ কৰিব বিচাৰিছোঁ হয় কি ক'ব বিচাৰিছে মই অম্বেশ্বৰ গগৈয়ে কৈছো বজাৰৰ পৰা মই এটা কথা ক'ব বিচাৰিছো আচলতে দিগন্ত বৰা প্ৰথম অভিনয় ইমান এটা ধুনীয়া অভিযান তেওঁ খুব নিয়ন্ত্ৰণৰ ওপৰত নিয়ন্ত্ৰিত ৰূপত কণ্ট্ৰল কৰিলে এতিয়া তাৰ লগতে মই এটা কথা জানিব বিচাৰিছো এই যে অসমত বা আমাৰ গুৱাহাটীত য'তে ত'তে যিবিলাক প্ৰি প্ৰাইমাৰী স্কুল গঢ়ি উঠিছে য'তে ত'তে একদম ধৰক এই কাঠফুলাৰ দৰে এই স্কুলবিলাক নিয়ন্ত্ৰণৰ চৰকাৰৰ আছে নে নাই
বা য'তে ত'তে যাৰ য'ত মন গ'ল সৰুকে ঘৰ এটা ল'লে তাত বনাই দিলে এখন স্কুল কিবা হৈ গ'ল। আৰু এটা কথা, এই যে অভিভাৱকবিলাক, আমি সাধাৰণতে অভিভাৱকবিলাক যে আমাৰ সন্তানবিলাকক কোনোবা এখন স্কুলত দিছো, নাম লগাইছো, সন্তানটোৰ উপযুক্ত নিৰাপত্তা আছে অভিভাৱকে চোৱাৰ প্ৰয়োজন। কোনখন স্কুল কি দাদা বিশেষ কিবা নাম আছে, হয়তো বাহিৰৰ কোনোবা স্কুলত কিবা কিবি ঢেৰ আছে দিল্লী আছিলে, সেই স্কুলখনৰ অসমত গুৱাহাটীত থকা অনুষ্ঠানটো কিমান নিৰাপদ প্ৰথম বিশ্লেষণ কৰা প্ৰয়োজন প্ৰত্যেকজন অভিভাৱকে। আৰু প্ৰি প্ৰাইমাৰী স্কুলবোৰ নিয়ন্ত্ৰণৰ কাৰণে অসম চৰকাৰ বা ভাৰত চৰকাৰৰ কিবা ব্যৱস্থা আছেনে নাই, এই ব্যৱস্থাটোৰ ওপৰত কিন্তু চৰকাৰে বা ঠিক আছে, বহুত বহুত ধন্যবাদ, মই আপোনাক আৰু অধিক সময় দিব নোৱাৰিম, বহুত ধন্যবাদ। হয়, এইটো আচলতে মই নাভাবোঁ দিগন্তত আছে, এই গোটেই বিষয়টো আচলতে ৰাজ্য চৰকাৰৰ পৰা ক'ব পৰা বেছি ভাল আছিল, কিন্তু অসম আৰক্ষীৰ ফালৰ পৰা আজি কিছুমান ব্যৱস্থা লোৱা হৈছে, সেইখিনি অকণমান অৱগত কৰিব নেকি, কি কি কৰিছে নিয়ম? আচলতে যেতিয়া এখন স্কুল খোলে তেতিয়া বিভিন্ন এজেঞ্চিৰ পৰা NOC লয়, সেইধৰণে পুলিচৰ ফালৰ পৰাও লয়, ট্ৰেফিক ৰিলেটেড আৰু শিক্ষা বিভাগৰ নিৰ্দিষ্ট যিটো কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ পৰাও NOC লয়। আৰু সেই NOC লওঁতে এই কথাখিনি যিখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগে সেই ফুলফিল কৰিছেনে নাই ভালদৰে চোৱাৰ প্ৰয়োজন আহি পৰিছে এতিয়া, প্ৰথম কথা। দুই নম্বৰ, তেখেতে যিটো ক'লে যে অভিভাৱকসকলে অত্যন্ত বিশ্বাসত নিজৰ সন্তানক স্কুললৈ পঠায় আৰু তেওঁলোকে বিশ্বাস কৰে যে স্কুলত মোৰ সন্তান গৈছে আৰু তেওঁলোক স্কুলত নিৰাপদ, গতিকে স্কুল অথৰিটিয়ে তেওঁলোকৰ যিখিনি দায়িত্ব যথেষ্ট গুৰুত্ব সহকাৰে ল'ব লাগে আৰু তেওঁলোকৰ যি যি কৰণীয় কাম সেইখিনি কৰিব লাগে। ঠিক, তৃতীয় কথাটো হ'ল, আৰু বাইদেউৱে কৈ গৈছে যে অভিভাৱকৰো যথেষ্ট দায়িত্ব আছে নিজৰ, আমি বহু অপৰাধৰ ক্ষেত্ৰত দেখোঁ যে অভিভাৱকৰ বা গৃহস্থৰ বহু ভুলৰ কাৰণে অপৰাধ সংঘটিত হয়, গতিকে গৃহস্থই বা অভিভাৱকে যিটো নিজৰ দায়িত্ব পালন কৰিব লাগে এই ক্ষেত্ৰতে সন্তানক যি যি শিক্ষা দিব লাগে সেইখিনি দিয়াটো প্ৰয়োজন আহি পৰিছে। বাণিজ্যিক বিৰতি মই লৈ ল'ব লাগিব, বাণিজ্যিক বিৰতিৰ পিছত আমাৰ এই বিষয়ে আলোচনা অব্যাহত থাকিব, এইটো লৈছোঁ বাণিজ্যিক বিৰতি। ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত আমি বৃহৎ পৰিমাণৰ ধন দি একো একোটা শিশুক নামভৰ্তি কৰাওঁ, কিন্তু ইয়াৰ বিপৰীতে সেই শিশুকে প্ৰাপ্য সুবিধা পাইছেনে নাই, সেই শিশুটি আচলতে বিদ্যালয়খনত কিমান নিৰাপদ তাক লৈ আমি প্ৰশ্ন উত্থাপন কৰিছোঁ। দৰ্শকৰ জ্ঞাতৰ্থে জনাওঁ যে আমাৰ আনটো ষ্টুডিঅ'ত এজাক কণ কণ শিশু আছে, সেই শিশুহঁতৰ কাষলৈ মই পুনৰ কিছু সময়ৰ পিছত যাবলৈ চেষ্টা কৰিম। ষ্টুডিঅ'ত আমাৰ লগত কেইবাগৰাকী অতিথি উপস্থিত আছে, তেওঁলোকৰ কথাৰ লগতে যাম, শিশুৰ কাষলৈ অলপ পিছত গৈ আছোঁ, কিন্তু তাৰ আগতে আমাৰ লগত এগৰাকী শিক্ষয়িত্ৰী আছে, সংগীতা দাস। সংগীতা দাস হলিহোম বিদ্যালয়ৰ শিক্ষয়িত্ৰী। সংগীতা দাস, এই প্ৰশ্নটো আহিছে যে আমি ছাত্ৰ ছাত্ৰীৰ এডমিশ্যনৰ নামত ইমান টকা পইচা খৰচ কৰোঁ অভিভাৱকে, সেই অনুপাতে এই ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানসমূহে ছাত্ৰ ছাত্ৰীক নিৰাপত্তা বা যিখিনি সুবিধা দিবলগীয়া হৈছে লাগে সেইখিনি দিব পাৰিছেনে, বিশেষকৈ আপোনাৰ বিদ্যালয়খনৰ ক্ষেত্ৰত কি কয়? সেইটোতো মই ক'ম, মোৰ শিক্ষা চেনেলৰ যিমানখিনি দিবলগীয়া আছে, আমি যিমানখিনি ছিকিউৰিটি আমি দিবলৈ আমাৰ দৰকাৰ আছে এইখিনি আমি গোটেইখিনি আমি চাওঁ। আমি এটা ছিষ্টেমত কাম কৰোঁ, সেইটো ছিষ্টেমতে আমি থাকোঁ। সেইকাৰণে নিৰাপত্তাটো আমি, কাৰণ বাচ্চাৰ ছিকিউৰিটিটো আমাৰ কাৰণে প্ৰথম কথা, এতিয়া বাচ্চাৰ ছিকিউৰিটিটোৱে আমি চাব লাগিব। সেইটো কাৰণে আমাৰ যি যি কৰিব দৰকাৰ, আমি যেনেকৈ আমি ছিষ্টেম কৰিব দৰকাৰ সেইটো আমি কৰিমেই। আমাৰ স্কুলত CCTV, আমাৰ পুৰা গোটেই কেম্পাছটোৱে আমাৰ CCTV ছাৰ্ভিলেঞ্চত আছে। তাৰপিছত ধৰক আমাৰ যেতিয়া আমি বাচ্চা লওঁ বা যেতিয়া আমি বাচ্চাটো আমি এৰোঁ, আমি এতিয়া প্ৰথমতে আমি নিওঁ, এতিয়া আমি একদম হেৰি আই কাৰ্ড, আমাৰ একদম মাষ্ট আই কাৰ্ড পিন্ধিবই লাগিব, আই কাৰ্ড চাই পেলাই আমি লওঁ, তেনেকৈ আমি লওঁ। তাৰপিছত আমি দিওঁতেও আমি এৰোঁতেও তেনেকৈ আমি বাচ্চাক তেনেকৈ এৰিম। আমাৰ ধৰক তিনিখন গেট আমাৰ থাকে। প্ৰথম গেটত আমি বাচ্চা আমি পেৰেণ্টছক আমি সোমাব দিলোঁ, তাৰপিছত গেটত আমি এটা ছেকশ্যন আমি ছেকশ্যন ৱাইজ এৰি দিওঁ, মানে একেলগে আমি গোটেইটো আমি এৰি নিদিওঁ। আমি ছেকশ্যন ৱাইজ যেনেকৈ আমি প্ৰিপেটৰী যদি এৰোঁ, আমি এটা এটা ছেকশ্যন কৰিহে আমি এৰিম। সেই ছেকশ্যনটো, প্ৰথম ছেকশ্যনটো আমি পেৰেণ্টছখিনিকহে মাতিম। এতিয়া কালিৰ যিটো ঘটনা, সেই ঘটনাটোৱে আচলতে আপোনালোকক আৰু সতৰ্ক কৰাৰ ক্ষেত্ৰত সহায় নকৰিবনে বা আৰু সজাগতা হোৱাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছেনে? হয়, সেইটোতো হয়, আমি আৰু আমি চেষ্টা কৰিব লাগিব। আমি আৰু আমাৰ ছিকিউৰিটি আমি যিমানখিনি দিবলগীয়া আমি ইমান দিওঁ, কিন্তু আৰু যদি আমাৰ দিবলগীয়া আহে নেক্সট আমাৰ আহে, আৰু যদি কিবা উন্নত
কিবা আহে হেতু লগত হেতু আমি করিম হেতু কারণে আমি যেতে সিসিটিভি আহিছে তেতিয়া আমি তেনেকে লগাইছো লগাইছো ঠিক তেনেকে নতুন যদি কিবা আৰু আহে সিস্টেম আহে আমি কিনি করিম আৰু হেতু অকল আমাৰ স্কুলে যে করিব হেতু মই সবে করিব সবে করিব লাগে হেতু দরকার প্রয়োজন আৰু মই এখনতে এটা মানে অভিভাবকক অনুরোধ করিব বিচাৰিছো তেওঁলোকে যেতিয়া এই কিন্ডারগার্টেন লেভেলটো যেতিয়া এডমিশনৰ কাৰণে যায় তেওঁলোকে যাতে স্কুলৰ সকলোখিনি বস্তু চাই লয় মানে নিজৰ কনভেনিয়েণ্টৰ কাৰণে যে মোৰ ওচৰতে হওক স্কুলখন মই অনা নিয়া সুবিধা হ'ব সেইবোৰ যাতে নাভাবে দেই মানে সেইটো বহুত ইম্পৰ্টেণ্ট কথা হয় এই কথাটো হয় অভিভাৱকসকলে শিক্ষা ল'বলৈ হ'লে যে আপুনি যিখন বিদ্যালয়ত দিছে আপোনাৰ ঘৰৰ কাষৰ বিদ্যালয় হ'ল বুলি আপোনাৰ সুবিধাৰ্থে দিব কিন্তু বিদ্যালয়খনৰ পৰ্যাপ্ত সুবিধা নাই সেইটো নিশ্চয় ভাল কথা নহয় সেই কথাটো আপোনালোকে চকু ৰখাটো বিশেষ দৰকাৰ অপৰ্ণা দেৱী দেখা গৈছিল আৰু এটা ঘটনা সংঘটিত হয় এই কথাটো আজিৰ অনুষ্ঠান জৰিয়তে আমি সমগ্ৰ অসমৰ বা দেশৰ অভিভাৱকসকলে চাই আছে যে কণ কণ শিশুৰ কথা মই 1-2 বা 3 লেভেলৰ শিশুৰ কথা কৈছোঁ যে স্কুলৰ পৰা ওলাই আহোঁতে মাক দেউতাকে কোনোবাই নিজে গাড়ীৰে ল'বলৈ যায় কেতিয়াবা ড্ৰাইভাৰ পঠিয়াই বা স্কুল বাছত আহে বা অ'টত আহে কোনটো স্থানত শিশুটো ৰখি থাকিব লাগে নিৰ্দিষ্ট এটা স্থান মাক দেউতাকে বা অভিভাৱকে নিৰ্ধাৰণ কৰি দিয়াটো আচলতে ভাল নেকি কি কয় অপৰ্ণা দেৱী সেইটো একেবাৰে জৰুৰী কথা আৰু এটা কথা মোৰ ক'বলৈ খুব মন গৈছে আমাৰ নিজৰো কিছুমান দোষ আছে যেনেকৈ মই যদি আজি নিজক মই যদি নিজকে ছাত্ৰ ছাত্ৰীৰ অভিভাৱক বুলি ভাবোঁ আমি কেতিয়াবা দেখোঁ যে আমি অভিভাৱকসকলেও খুব হেতা ওপৰা লগাওঁ ছুটি হোৱাৰ পিছত এনেকুৱা যে তৎক্ষণাত আমাৰ শিশুটিক লৈ আমি যাব লাগে আমাৰ বহুত কাম আছে কামটো সকলোৰে থাকে সেই হেতা ওপৰত কেতিয়াবা এনেকুৱা হৈ যায় হৈ যাব পাৰে যে ভুল হৈ যাব পাৰে গতিকে সেই ক্ষেত্ৰত আমি খুব সজাগ হ'ব লাগে সকলোৰে সময় সকলোৰে বাবে একে কাৰো কাৰণে কম কাৰো কাৰণে বেছিকৈতো আৰু নাথাকে সময়খিনি খালি পৰিচালনা কৰাৰ ক্ষেত্ৰতহে আমি সজাগ হ'ব লাগে গতিকে সেই হেতা ওপৰাটো আচলতে কণ কণ শিশুৰ লগত একেবাৰেই কৰিব নালাগে আমাৰ বিদ্যালয়ৰ ক্ষেত্ৰতো আমি দেখা পাইছোঁ আৰু সেই ক্ষেত্ৰত আমাৰ বিদ্যালয়ৰ পৰিচালনা সমিতিয়ে কিছুমান খুব সতৰ্কতামূলক ব্যৱস্থা লৈছে যেনেকৈ আমাৰ গেট দুখন আছে এখন গেটত সোমাব দিয়ে অভিভাৱকক আৰু পিছৰখন গেটত সোমাব নিদিয়ে আমাৰ দ্বাৰৰক্ষীসকল তাৰমানে ছিকিউৰিটি গাৰ্ডসকল খুব মানে একেবাৰে সস্তম হৈ থাকে আৰু আচৰিত ধৰণে আমি এইটো কথা মই ইয়াত ক'বই লাগিব যে বিদ্যালয়খনৰ সন্মুখত যিবোৰ দোকান পোহাৰ আছে সেই দোকান পোহাৰৰ মানুহেও আচলতে চাই থাকে সেইবিলাকেও বহুত ধৰণে সহায় কৰিব পাৰে এটা কথা মোৰ ইমান মানে মনত পৰি ভাল লাগে এবাৰ মানে দুজন ছাত্ৰই বিদ্যালয়ত গেট বন্ধ হৈ গ'ল স্কুলত সোমাব নোৱাৰিলে পলমকৈ অহাৰ বাবে তেওঁলোক মানে নুনমাটিৰ ফাললৈ গুচি গ'ল আমাৰ বিদ্যালয়খন নুনমাটিত অৱস্থিত তাৰ পৰা ফোন কৰি পেলাই স্কুলত খবৰ দিছে যে আপোনালোকৰ ইউনিফৰ্ম পিন্ধা দুজন ল'ৰা নুনমাটিত আছে তেওঁলোকে এনেই ঘূৰি ফুৰিছে মানে এতিয়া ঘৰলৈ ঘূৰি যাবৰ কাৰণেও তৎক্ষণাত এই কণ কণ শিশুত কেতিয়াবা বিদ্যালয় যাওঁতে 15-20 মিনিট দেৰি লগে লগে গেটখনৰ তলা মাৰি দিয়া হৈছে সোমাব দিয়া নহয় এইটো এটা ভাল কথা বুলি ভাবে কাৰণ যিহেতু ল'ৰা ছোৱালীবিলাক যথেষ্ট দূৰৰ পৰা আহে আৰু তেখেতসকলক পেৰেণ্টছে থবলৈ অহাও মানে কেতিয়াবা আহিব পাৰে বা কেতিয়াবা বাছ মিছো কৰিব পাৰে কাৰণ ট্ৰেফিক ট্ৰেফিকৰ কথা থাকে আৰু সেইকাৰণে যদি পটককে নমাই পেলাই দেউতাক বা হেৰি গাড়ীখন ঘূৰি গুচি গ'ল আৰু ল'ৰাটো স্কুলত সোমাবলৈ নিদিয়ে হয় গেটৰ ওচৰত থাকে সি ভয়ো খায় স্কুলৰ ভিতৰত সোমাবলৈও নিদিয়ে আৰু সেই ভয় খাই পেলাই সি যিকোনো কাম কৰি দিব পাৰে হয়তো সি বেলেগে অটত বোলে ঘৰলৈ গুচি যাওঁ বুলিও ভাবিব পাৰে কাৰণ সেই সময়ত মানে নাথাকে হয় স্কুললৈ কাৰণ ফোন মানে কেতিয়াবা হয়তো মানে ট্ৰেফিক জাম আছিল কালি কিবা আছিল বৰষুণ আছিল কিবা আছিল এতিয়া শিশু আহিলে যদি সেই শিশুটিয়ে সদায় সময়মতে নাহে বেলেগ কথা তেতিয়া বেলেগ আপোনালোকে শিশু এটাক ক্লাছ 8ৰ ল'ৰা এটা আহালে তাক আহিব দিয়ালে ঘৰলৈ পঠিয়াই দিছে বেলেগ কথা মানে ক্লাছ 1-2-3 শিশুটোক আপুনি দেৰি হোৱাৰ কাৰণে কিয় সোমাব নিদিব আপোনালোকৰ কি অধিকাৰ আছে যদি কালি শিশুটি অপহৰণ হয় তেনেহ'লে আপোনালোক জগৰীয়া হ'বনে নাই তেতিয়া অভিভাৱক মাতি পেলাই গতাই দিয়া গতাই দিব লাগিব এনেই নিজে নিজে যাবলৈতো কেতিয়াও কোনো স্কুলে দিয়া নহয় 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 বাহিৰত যেতিয়া অভিভাৱকে থ'ব তেওঁ নিশ্চয় ৰ'ব লাগিব তাত তেওঁ আকৌ ল'ৰাটোক মই বোলে স্কুলত আহিছোঁ স্কুলৰ গেটত থ'ব আৰু মোৰ দায়িত্ব হে সেইটোতো হ'ব নোৱাৰে ন তেওঁ বহুতৰ ক্ষেত্ৰত এনেকুৱা হৈছে নহয় ঘৰৰ ড্ৰাইভাৰে গাড়ীখনত লৈ যায় লৈ পেলাই স্কুলৰ আগত নমাই দিয়ে যে বাচ্চা নামি আছে তুমিও যোৱা গৈ পেলাই দেখিলে গেটখন বন্ধ হৈ আছে সোমাবলৈ নিদিলে এতিয়া
বাচ্চাটা ঘৰলৈ ঘূৰিও যাব নোৱাৰে, ভিতৰলৈ নিয়াও নাই, এনেধৰণৰ বহু ঘটনা হ'ব। 5 মিনিট আগলৈ গৈছিল, বাটত এক্সিডেণ্ট হৈ গ'ল, ডাঙৰ এক্সিডেণ্ট হৈ গ'ল, তেতিয়া আপুনি আগে কেনেকৈ গম পাব? তেওঁলোকে তেতিয়া হয়তো ফোন কৰি জনাব পাৰে, ফোন কেনেকৈ কৰিব, লগত মোবাইল ফোন নাথাকে, অভিযোগ আহিছে যে অনুশাসনৰ নামত কণ কণ শিশুক টৰ্চাৰ কৰা বা অত্যাচাৰ কৰাটো আপোনালোকৰ কোনো অধিকাৰ নাই, সেইটো প্ৰতিজন শিক্ষকে জনা দৰকাৰ। মই পুনৰ দিগন্ত বাছত যাব বিচাৰিছো, মই এটা ফোন কল আহিছে, ফোন কলটো লৈ ল'ব বিচাৰিছো। হয় হয় কওক। হেল্ল' হয় কওক। হয় অসুন্দর ধন্যবাদ, মই আপোনাৰ প্ৰশ্ন দিবৰ কাৰণে। মই নগাঁৱৰ পৰা কৈছিলো, মেহুল খানে। আচ্ছা, মই আই কাৰ্ডখনৰ বিষয়ে কব বিচাৰিছিলো, যদি আই কাৰ্ডখন আমি এনেকুৱা কৰিব নোৱাৰো নেকি, যিখন আই কাৰ্ডৰ প্ৰথম ফালে শিশুটোৰ ফটোখন আৰু তেওঁ বিৱৰণ থাকিব, আৰু দ্বিতীয় পৃষ্ঠাত যিসকলে নিবলৈ আহিব তেওঁলোকৰ 3খনকে ফটো, তেওঁলোকৰ নাম আৰু তেওঁলোকৰ সম্বন্ধটো লিখা থাকিব, তেনেকুৱা কৰিব নোৱাৰি নেকি বাৰু? নিশ্চয় পাৰি, ভাল চাইছোঁ, এইটো ভাল চাইছোঁ, ধন্যবাদ। আৰু এটা ফোন আহিছে, এই ফটোটো লৈ ল'ব বিচাৰিছোঁ। তাত আমি এনেকুৱা কোনো নিৰাপত্তা নেদেখো, না কোনো সিকিউৰিটি থাকে, না কোনো CCTV থাকে, তাৰ প্ৰতি কিবা চৰকাৰে, অসম চৰকাৰে কিবা খুব ভাল কথা, খুব ভাল কথা কৈছে। আমি কেৱল গুৱাহাটী মহানগৰী বিদ্যালয়ৰ কথা কৈ থাকিলে নহ'ব, যে সৰু সৰু ঠাইতে কোনো ছিকিউৰিটি ব্যৱস্থা নাথাকে। মই নিজে দেখিছোঁ যে গুৱাহাটীৰ বাহিৰৰ বিদ্যালয়ত কোনো ছিকিউৰিটি ব্যৱস্থা নাথাকে, কিন্তু তেওঁলোকৰ পৰা গুৱাহাটী এখন বিদ্যালয়ে যিমান ফিজ লয় তেনেকুৱা ফিজেই লয়। মই ভাবোঁ যে এই ক্ষেত্ৰত শিক্ষা বিভাগে শীঘ্ৰে এখন বিধেয়ক আনি, বাৰে বাৰে শিক্ষামন্ত্ৰীয়ে কৈ থাকে যে নাকি লগোৱা হ'ব, কিন্তু কেতিয়া নাকি লগাব সেইটো এটা প্ৰশ্নৰ বিষয়। মই শেষত আৰক্ষীৰ ফালৰ পৰা জানিব বিচাৰিম, আপোনালোকে এতিয়া কিবা নতুন নিয়ম কৰিছে নেকি, CCTV থাকিবই লাগিব বা অমুক থাকিবই লাগিব, যদি নাথাকে তেনে স্কুলৰ ভিতৰত ব্যৱস্থা গ্ৰহণ কৰিব পৰা নগৰীয়া? না, আমাৰ ফালৰ পৰা, পুলিচৰ ফালৰ পৰা বিশেষকৈ ছিকিউৰিটি ৰিলেটেড, ছেফটি ৰিলেটেড কিছুমান এডভাইজৰী ইছ্যু কৰা হয়, যে এইখিনি এইখিনি কৰিব লাগে, কিন্তু সেইখিনি নকৰিলে সেইখন স্কুলখনৰ পাৰ্মিশ্যন নোহোৱা কৰাৰ অধিকাৰটো পুলিচ ডিপাৰ্টমেণ্টৰ নাই। কিন্তু আৰক্ষী বিভাগৰ ফালৰ পৰা বিশেষকৈ যেতিয়া ইয়াত এক্সিডেণ্টৰ স্কুল বাছৰ দুৰ্ঘটনা হৈছিলে বা তেনেকুৱা ড্ৰাইভাৰে কোনোবা ছাত্ৰ ছাত্ৰীক বেয়া ব্যৱহাৰ কৰিছিলে, এনেকুৱা ঘটনাবিলাক হোৱাৰ পিছত যেতিয়া সুপ্ৰিম কোৰ্টে ডাইৰেকশ্যন দিলে যে স্কুল বাছ কেনেকুৱা হ'ব লাগে, কি কি ডাইমেনশ্যনৰ হ'ব লাগে, কি কি ছেফটি মেজাৰ্ছ থাকিব লাগে, ড্ৰাইভাৰ হেণ্ডিমেনৰ কি ভেৰিফিকেশ্যন কৰিব লাগে, সেইখিনি আৰক্ষী বিভাগৰ ফালৰ পৰা সকলো শিক্ষানুষ্ঠানলৈ চাৰ্কুলেট কৰা হৈছিলে, সেইখিনি পালন কৰিবৰ কাৰণে। সেইখিনি হ'ল এডভাইজৰী। অ'কে, আৰু এতিয়াও ছেফটি নিৰাপত্তাৰ খাতিৰত কি কি ব্যৱস্থা ল'ব লগা হয় সেইখিনি আমাৰ ফালৰ পৰা সময়ে সময়ে যেতিয়া আমি মিটিং কৰোঁ আমাৰ ফালৰ পৰা কোৱা হয়। আমাৰ থানাৰ লেভেলতো যেতিয়া স্কুল কৰ্তৃপক্ষক মতা হয় মিটিঙলৈ, বিভিন্ন সময়ত হয় তেনেকুৱা ইণ্টাৰেকশ্যন, আৰু তেতিয়াও কোৱা হয়। এতিয়া এগৰাকী অভিভাৱকে কৈছে যে গোটেই অসমৰ বিদ্যালয়ৰ কথা, হয় অত্যন্ত জৰুৰী কথা, এতিয়া প্ৰতিখন বিদ্যালয়ৰ কৰ্তৃপক্ষই ভবাৰ সময় আহি পৰিল, কাৰণ মানুহৰ অপৰাধ প্ৰৱণতাটো অলপ বহা যেন লাগিছে, কাৰণ আধুনিক যুগ, মোবাইলৰ যুগ, বাইকৰ যুগ, ইণ্টাৰনেটৰ যুগ, গতিকে বিভিন্ন ক্ষেত্ৰত বিভিন্ন কাৰণত বিভিন্ন অপৰাধ কৰিবলৈ কালি যিটো ঘটনা সংঘটিত হ'ল তাৰ পৰা যেনেকৈ আমি সজাগ হ'লোঁ, অপৰাধ যিখিনি অপৰাধী লোক তেওঁলোকে এটা নতুন প্লেন কালি পৰা পাই গৈছে যে অসমৰ বিভিন্ন প্ৰান্তত এইটো দেখোন আমি কৰিব পাৰোঁ, এনেদৰে এইটো এটা বেয়া চিন্তা এটা হ'ব পাৰে। গতিকে প্ৰতিখন বিদ্যালয়, মই কেৱল গুৱাহাটী গুৱাহাটীৰ কথা কোৱা নাই, ৰাজ্যৰ বাহিৰৰ প্ৰতিখন বিদ্যালয় এই ক্ষেত্ৰত সচেতন হোৱাটো অতিকৈ প্ৰয়োজনীয় বিষয়বস্তু হৈ পৰিছে। আৰু দ্বিতীয় কথা এটা আহিছে, স্কুল বাছৰ কথা কোৱা হৈছে। সাধাৰণতে বিদ্যালয়সমূহ, অধিকাংশ বিদ্যালয় দেখা যায় নিজৰ স্কুল বাছ নাই, প্ৰাইভেট পাৰ্টিৰ বাছ লয়, বাছে কৰিলে ৰাতি য'তে ত'তে বাছখন পাৰ্কিং কৰি থৈ দিয়ে। মই নিজে কাহিলীপাৰ থাকোঁ, কাহিলীপাৰ অঞ্চলত ৰাতি ভাগত পাৰ্ক কৰি থৈ দিয়ে বাছবিলাক। সেই বাছত কোনোবা দুষ্টিয়ে আহি ৰাতি যদি বোমা এটাও সংস্থাপন কৰি থৈ যায়, টাইম বোমা এটা, কালি যদি কিবা ভয়ানক ঘটনা এটা সংঘটিত হয়, তাৰ বাবে কোন দায়ী হ'ব সেই এটা প্ৰশ্নৰ বিষয়। আমি এইখিনি ল'ব লাগিব বাণিজ্যিক বিৰতি, বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব। আমি কথা পাতি আছোঁ কালিৰ ঘটনাৰ পিছত, অপহৰণৰ ঘটনাৰ পিছত, যে বিদ্যালয়সমূহত শিশুসকল কিমান নিৰাপদ।
আমার গোটে অনুষ্ঠান উপস্থিত থাকা সমূহ অতিথিক মানে ধন্যবাদ জানাব বিচারিছিলাম। স্টুডিওত আর অধিক সময় দিব নোৱাৰো, কিয়নো স্টুডিওর বাহির আনটো স্টুডিওত কণ কণ শিশু রখি আছে, তেওঁলোকৰ ওচৰলৈ মই যাব বিচাৰো। আমাৰ ষ্টুডিঅ'ত থকা অতিথিসকলক বিদায় দি মই তেওঁলোকৰ কাষলৈ যাব বিচাৰিছোঁ। তেখেতক ধন্যবাদ দিম, শিশুহঁতৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। ধন্যবাদ। ইয়াত যিটো এটা অপহৰণৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনাই স্বাভাৱিকতে সকলোকে চিন্তিত কৰি তুলিছে। এই ঘটনাৰ পিছতে সাধাৰণতে শিশুৰ নিৰাপত্তাক লৈ প্ৰশ্ন উদ্ৰেক হৈছে। মই এতিয়া পুনৰ কণ কণ শিশুহঁতৰ কাষলৈ যাবলৈ চেষ্টা কৰিম যে কালি যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাটোৱে সকলোৰ বাবে চিন্তাজনক। এই ঘটনাই আমাক আচলতে কিবা শিক্ষা দিলে নেকি? আজিৰ তাৰিখত আটাইতকৈ ডাঙৰ শিক্ষা এইটো দিছোঁ যে কণ কণ শিশুহঁতে কিডনেপ কি, অপহৰণ কি, সেই শব্দটো বুজি পাইছে আৰু সেই শব্দই তেওঁলোকক স্বাভাৱিকতে আতংকিত কৰি তুলিছে। তুমি আহিছা, তুমি কোন স্কুলৰ পৰা আহিছা? অসম জাতীয় বিদ্যালয়, জাতীয় বিদ্যালয়ৰ পৰা আহিছা। আজিৰ ঘটনাৰ পিছত কি কয়, তোমাৰ ভাইটি আছে, ভাইটি ভণ্টি আছে? নাই, মোৰ ভাইটি নাই। এতিয়া তোমালোক বাৰু অলপ চিনিয়ৰ ওলা, নাইন টেনত পঢ়ি আছে, ইমান ভয় নকৰা। তুমি কোন ক্লাছ? দশম শ্ৰেণী। তুমি দশম শ্ৰেণী। তোমালোকে এই সৰু সৰু ছোৱালীবিলাক, ল'ৰা ছোৱালীবিলাক, তেওঁলোকক লৈ এতিয়া তুমি কি ভয় খাইছানে, তেওঁলোকক কিবা হ'ব পাৰে বুলি? হয়, চিন্তাটো আহিবই কালি ঘটনাটোৰ পাছত যি হ'ল চিন্তাটো আহিবই। কিন্তু ক'বলৈ গ'লেতো উপায় সিমান এটা নাছিল বিদ্যালয়খনৰ কিড ফেডা। এটা উপায় আছিল যে CCTV লগাব লাগিছিল। ইমান ফিজ লোৱাৰ পাছতো CCTV এটা লগোৱাৰ ব্যৱস্থা কৰিব পাৰে তেওঁলোকে। কিন্তু ধৰক এতিয়া অভিভাৱকে ফোন কৰি ক'লে যে মই যাব নোৱাৰিলোঁ, আমি বেলেগ মানুহ পঠাইছোঁ, পঠিয়াই দিয়ক, তেনেহ'লেতো উপায় নাই ন বিদ্যালয়খনৰ। সেইটো এতিয়া পৰিস্থিতি যি কৰিলে সেয়াই আৰু। ঠিক, এতিয়া তোমালোকে কিডনেপ শব্দটো শুনিছা নাই? এইবিলাক শব্দ কোনো শুনা নাছে? এতিয়া ভয় ভয় লাগি আছে নে কাইলৈ পৰা ভয় কৰিবা নেকি? কৰিম। কিয় ভয় কৰিবা এতিয়া? ভয় লাগি থাকে কিডনেপ হ'ব বুলি। কিয় ভয় হ'ব, এতিয়া ভয় কৰিব নালাগে নহয়। দেউতাই থৈ, দেউতা আমাৰ লগত আহিবা, বেলেগৰ লগত নাহিবা। স্কুলত তুমি কাৰ লগত যোৱা? মোৰ দাদাৰ লগত। দাদা কোন ক্লাছত পঢ়ে? মোৰ দাদা মোৰ ঘৰৰ হয়, ঘৰৰ দাদাই থৈ আহে। আৰু দাদাৰ বাহিৰে এতিয়া বেলেগে যদি তোমাক স্কুলৰ পৰা আনিবলৈ যায় আহিবানে? নাহোঁ। মায়ে শিকাইছে নাই? কি বুলি শিকাইছে? বেলেগৰ লগত কাৰো লগত নাযাবা। এইটো কেতিয়া শিকাইছে, কালি নে আজি নে আগতে শিকাইছে? আগতে শিকাইছে। তুমি তুমি কাৰ লগত যোৱা স্কুলত? বাছত যাওঁ। স্কুলৰ বাছত যোৱা। ঘৰ ক'ত তোমাৰ? বেতাপাৰা। বেতা কোন স্কুলত পঢ়িছা? গ'লা হলিহোম ছেকেণ্ডাৰী স্কুল। হলিহোমত গ'লে এতিয়া তুমি স্কুলৰ পৰা বাছত আহা, মাজত যদি কোনোবাই নিবলৈ আহে তুমি উঠিবা নে বেলেগৰ লগত যাবানে? না, নাযোৱা। আৰু মায়ে শিকাইছে নাই কাৰো লগত যাব নালাগে বুলি? কি বুলি কৈছে? কি কাৰো লগত যাব নালাগে। তুমি স্কুলত কাৰ লগত যোৱা? মোৰ মায়ে থ'ব যায়। আৰু কোনে লৈ আনে? মায়ে। ঠিক আছে, মাৰ বাহিৰে কেতিয়াবা যদি বেলেগ মানুহ এজন যায়, মায়ে পঠিয়াই দিছে বুলি কয়, যাবানে? যাওঁ। কিয়, আগতে যদি তোমাৰ বেলেগ আহে, তোমালোকৰ ঘৰত কাম কৰা ল'ৰাটো আগত চিনাকি, তোমাৰ মাহীৰ ল'ৰাটো যদি আহে তেতিয়াহ'লে? তেতিয়া যাম। সেইটোৱে ভুল কথা, সেইটোৱে ভুল কথা। কিয় যাবা, কালিতো তেওঁলোকক সেইটোৱে হৈছিল, গতিকে যাবানে নাই এবাৰ মাক সুধিবা যে কাৰ লগত যাবা কাৰ লগত নাযাবা, এইটো চাই ল'বা যে ঘৰৰ মানুহ আহিলে যাবানে নাই। তুমি কাৰ লগত যোৱা স্কুলত? মই দেউতাৰ লগত যাওঁ। আৰু আহোঁতে? আহোঁতে মাৰ লগত আহোঁ। আৰু বেলেগ গ'লে যাবা নেকি কেতিয়াবা? নাযাওঁ, নাযাওঁ। এতিয়া মাহঁতে শিকাইছে নাই? কি কি শিকাইছে? শিকাইছে কি, বেলেগৰ লগত কেতিয়াও যাব নালাগে আৰু চিনাকি মানুহৰ লগত যাব লাগে। ঠিক আছে, তুমি কাৰ লগত যোৱা? আমাৰ নিচৰ ড্ৰাইভাৰ আহে আৰু মোৰ দাদা আছে, সি ক্লাছ 11ত পঢ়ে, তো মই তাৰ লগত আহোঁ। এতিয়া বেলেগৰ লগত যোৱা নেকি? না, কেতিয়াও নাযাওঁ। সবেই এতিয়া কি কৈছে, এতিয়া বেলেগৰ লগত যাবানে? তুমি যাবানে? তুমি কোন স্কুলত পঢ়ি আছা? নৱম শ্ৰেণীৰ ছাত্ৰ। এতিয়া তুমি স্কুলত কাৰ লগত যোৱা? এতিয়া মই ভাইটিৰ লগতে অহা যোৱা কৰোঁ আৰু লগত ৰাতিপুৱা মা যায়। মায়ে ভাইটিক অনা নিয়া ব্যৱস্থাটো নিজে কৰে। ভাইটি কোন ক্লাছত পঢ়ে? ভাইটি দ্বিতীয় শ্ৰেণীত পঢ়ে। এতিয়া আমাৰ বিদ্যালয়ত এতিয়া কিড বেডাত, এতিয়া কথাটো হ'ল কি, কিড বেডাত CCTV লগোৱা নাছিল, আৰু যদি কাষৰ যদি সেই বিল্ডিংটোত যদি CCTV নালাগিলহেঁতেন তেতিয়া হয়তো আৰু অকণমান কঠিন হ'লহেঁতেন। CCTV সেই সম্বল নহয়, CCTV যদি লাগিলেওহেঁতেন, যদি তোমাৰ খুৰাৰ ল'ৰাটো আহিলেহেঁতেন, আহি যদি তোমাক লৈ গ'লহেঁতেন তেতিয়া কি লাভ আছিল? গতিকে CCTV সেই সম্বল নহয়, CCTV থাকিলে তুমি নিৰাপদ বুলি নাভাবিবা। তোমাৰ বিদ্যালয়ত চৌদিশে CCTV আছে, চৌদিশে ছিকিউৰিটি আছে, সেয়া নিৰাপদ নহয়। মতে স্কুলত তুমি কাৰ লগত যাবা, কোনে নি আহিছে, সদায় সেই কথাটো মনত ৰাখিব লাগিব। আৰু তোমাৰ স্কুলত যদি তোমাৰ প্ৰিন্সিপালৰ ওচৰত গৈ তোমাৰ খুৰা যায়, তোমাৰ মামা যায়, তোমাৰ খুৰা বা মামা গ'লেও যাতে যাবলৈ দিয়ে নে নাই সেইটো তোমাৰ দেউতা মায়ে জনাটো উচিত আছিল, হয় নে? আমাৰ স্কুলত কথাটো কি হয়, আমাৰ স্কুলত যদি কোনোবাই যদি অৰ্ধ ছুটি ল'বলগীয়া হয় বা যদি কোনোবা যদি গাৰ্জেন যদি আহে
তেতিয়া মানে অধ্যক্ষ থাকিলে বা অধ্যক্ষ অনুপস্থিত উপাধ্যক্ষই শিশুটিৰ মানে ছাত্ৰজনৰ সকলোখিনি তথ্য যিহেতু বিদ্যালয় থাকে সেয়েহে গোটেইখিনি তথ্য আহৰণ কৰি যাবলৈ দিয়া হয়। অধ্যক্ষই যদি অনুমতি দিয়ে তাৰ উপৰিও গেটত আমাৰ নিৰাপত্তাৰক্ষী থাকে, আমাৰ বিদ্যালয়ত নিৰাপত্তাৰক্ষীৰ ওচৰত এখন বুজিছোঁ, এইখিনি কথা মই বুজিছোঁ যে বিদ্যালয়ৰ পৰা সকলো বিদ্যালয় বিভিন্ন বিভিন্ন পন্থা আছে, যে মই ভাবোঁ যে আজি এই ঘটনাটোৰ পৰা কেৱল গুৱাহাটী মহানগৰীৰ শিক্ষানুষ্ঠানক লৈ সীমাবদ্ধ থাকিলেই নহ'ব, আমি সমগ্ৰ অসমৰ শিক্ষানুষ্ঠানৰ কথা ক'ব বিচাৰিছোঁ যে তেওঁলোকে বিশেষকৈ নিৰাপত্তা ব্যৱস্থা CCTVয়ে যথেষ্ট নহয়, কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাতে বিদ্যালয়ত থকা শিশুসকলে নিৰাপত্তা অনুভৱ কৰে। আমি কালিৰ ঘটনাকে শিক্ষা হিচাপে লৈছোঁ, ইয়াকে কৈ স্পষ্টভাৱে অনুষ্ঠানৰ পৰা আজি বিদায় লৈছোঁ। কণ কণ শিক্ষকক সকলোকে ধন্যবাদ জনাইছোঁ, ষ্টুডিঅ'ত থকা অতিথিসকলক ধন্যবাদ জনাইছোঁ। কালিৰ ঘটনা আমাৰ বাবে শিক্ষা হওক তাৰেই কামনা কৰিছোঁ। ধন্যবাদ।